নমস্কাৰ, মই অতুল ভূঞা, আপোনালোকে চাই আছে DY365ৰ বিশেষ অনুষ্ঠান স্পষ্ট বাক। স্পষ্ট বাকত আজি আমি কথা পাতিম গুৱাহাটীবাসীৰ এক ভয়ানক সমস্যাৰ কথা। গুৱাহাটীবাসীৰ সৈতে পানীৰ এক ওতঃপ্ৰোত সম্পৰ্ক আছে। বাৰিষা অহাৰ লগে লগে গুৱাহাটীবাসী পানীত ডুবে, লগে লগে চিঞৰ বাখৰ হয়। এতিয়া ভৰলু চাফা কৰা হোৱা নাই। GMDA হওক বা গুৱাহাটী মহানগৰ উন্নয়ন কৰ্তৃপক্ষ বা GMCৰ ফালৰ পৰা ভৰলু এতিয়া খান্দিব লাগে, ভৰলুৰ কাষৰ নলা চাফা কৰিব লাগে, তাৰ প্ৰতি কোনো গুৰুত্ব নাই। এতিয়া ৰখি থাকিব, কেইদিনমানৰ পিছত বানপানী হ'ব, পুনৰ বানত ডুবিব জুৰত অঞ্চল, পুনৰ ডুবিব মহানগৰীৰ বিস্তীৰ্ণ অঞ্চল। লগে লগে মহানগৰবাসীয়ে চিঞৰ বাখৰ কৰিব, আমাৰ টেলিভিশ্যনত তেওঁলোকে মন্তব্য দিব, আমাৰ টেলিভিশ্যনৰ শ্ব' হ'ব। লগে লগে চৰকাৰৰ ফালৰ পৰা কোৱা হ'ব যে আৰু এটা বছৰৰ পিছত বানৰ সমস্যা সমাধান কৰি দিয়া হ'ব, তাৰপিছত সকলো খালো বালো খোলা খেতি তাল। এতিয়া আকৌ নতুন সমস্যা আছে, এইবাৰ সমস্যা আছে পানীৰ বাবে। যিখন গুৱাহাটী মহানগৰীয়ে পানীয়ে জ্বলাই মানুহক জ্বলাই কলাই মাৰে, সেইখন গুৱাহাটীত এতিয়া এটোপা খোৱা পানীৰ কাৰণে হাহাকাৰ আহিছে। এতিয়া পানীৰ ভয়ানক নাটনি হৈছে সমগ্ৰ গুৱাহাটী মহানগৰীত। ব্ৰহ্মপুত্ৰৰ নিচেই কাষতে গুৱাহাটী মহানগৰী অৱস্থিত, অথচ গুৱাহাটী মহানগৰীত এতিয়া পানীৰ অভাৱ। গতিকে আমি আজি গুৱাহাটী মহানগৰীৰ পানীৰ সমস্যাৰ ওপৰত বিস্তীৰ্ণভাৱে বিতংভাৱে আলোচনা কৰিম, যাৰ বাবে আমি ক'ব বিচাৰিছোঁ গুৱাহাটী এতিয়া ক্ৰমাৎ পৰিণত হৈছে মৰুভূমিলৈ নেকি। গুৱাহাটী এতিয়া পানীত ডুবিছে, পানী মৰিছে, কাৰো ঘৰত পানী নাই। যে প্ৰথম অৱস্থাত ভবা হৈছিল যে ওখ ওখ বিল্ডিংবোৰ যাৰ আছে সেইসকল লোকে এতিয়া পানীৰ সমস্যাত পৰিছে। ডাঙৰ ডাঙৰ অট্টালিকাবোৰ, ডাঙৰ ডাঙৰ ফ্লেটবোৰ, সেই ফ্লেটবোৰত বৰিং কৰা হয় আৰু এতিয়া বৰিঙৰ পানী শুকাই গৈছে। যাৰ যাৰ পইচা আছে পুনৰ 5-6 লাখ টকা খৰচ কৰি গাঁত খনা হৈছে। সৰ্বসাধাৰণৰ হাহাকাৰ অৱস্থা, এতিয়া পানী নাই আৰু যিধৰণে চৰকাৰে পানী যোগান দিব লাগিছিল সেইদৰেও পানী দিব পৰা নাই। এনে সমস্যাত হৈছে পানী কিনিবলগীয়া হৈছে, যে এতিয়া পানী কিনি খাবলগীয়া হৈছে। আৰু পানী কিনি খাবলৈ যাওঁতে এতিয়া সমস্যাত পৰিছে যে পানী কিনিবলৈ হ'লে পানী গাড়ীখনত পানী উঠাবলগীয়া হয়, গাড়ীখনত বৰিং কৰা পানী উঠাবলগীয়া হ'লে ইলেক্ট্ৰিচিটি থকাৰ প্ৰয়োজন হয়, দিনটোত বিদ্যুতৰ নাটনি। গতিকে আপুনি পানীৰ অৰ্ডাৰ দিলেও ঘৰতে খাবলৈ খোৱা পানী নাই। গতিকে অতিকৈ প্ৰয়োজনীয় খোৱা পানী গুৱাহাটী মহানগৰীত নথকা অৱস্থা হৈছে। কিন্তু এনে অৱস্থাত দিছপুৰত কি হৈছে, দিছপুৰৰ মন্ত্ৰী বিধায়কসকলে খোৱা পানী ঠিকমতে পাই আছেনে নাই? আমি দিছপুৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তাৰ সৈতে এই বিষয়ে কথা পাতিছিলোঁ। দিছপুৰৰ পৰিৱেশৰ বিষয়ে তেওঁ কি কৈছে সেয়া প্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ। এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ, তাৰপিছত এইফালে কাহিলীপাৰাৰ এই ডিফেণ্ডাম, এই যিটো ফৰেনচিক লেবৰেটৰী আছে তালৈকে দিয়া যায়, ষ্টেট জু তাত দিয়া যায়, আকৌ এইফালে এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ, IS কলনী এইখিনিত দিয়া যায়, আৰু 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 খানাপাৰাৰ আৰু কেইটামান অফিচত যেনে IJP প্ৰিজন, তেনেকুৱা কিছুমান আমাৰ অফিচিয়েল, আমাৰ পাব্লিক হেল্থৰ পানীখিনি মেইনলি অফিচিয়েল ছাৰ যোগান ধৰা, অঁ গুৱাহাটী মেডিকেল কলেজত আমাৰ পানীটো দিয়া। এতিয়া আমাৰ অফিচিয়েলখিনি এতিয়া সঠিকভাৱে পাই আছে, কেতিয়াবা হয়তো বিজুলী বা হেৰিৰ কাৰণত কেতিয়া অলপ 2-1 ঘণ্টা বন্ধ হ'ব পাৰে, কিন্তু আমাৰ পানীখিনি চাফিচিয়েণ্ট গৈয়ে আছে। পাই অৰ্থাৎ দিছপুৰত এতিয়া পানীৰ অভাৱ হোৱা নাই, মন্ত্ৰী বিধায়কে পানীৰ সমস্যাত পোৱা নাই, কিন্তু আমি সকলো পানীৰ সমস্যাত সন্মুখীন হৈছোঁ। এই পানীৰ সমস্যা কেনেকৈ আঁতৰ কৰিব পৰা যায়? গুৱাহাটী মহানগৰীত পানীৰ বৃহৎ প্ৰকল্প লোৱা হ'ল, যে জাপানৰ আৰ্থিক পুঁজিৰে সাংঘাতিক প্ৰজেক্ট এটা লোৱা হৈছিল যে ঘৰে ঘৰে পানী হ'ব। আজিৰ পৰা 3 বছৰ আগতে এক অদ্ভুত কাণ্ড আমি প্ৰত্যক্ষ কৰিছিলোঁ, সেই দৃশ্যটো এতিয়াও মনত পৰি আছে, যে গুৱাহাটীৰ অলি গলি গাঁত খান্দি একদম ডাঙৰ ডাঙৰ পাইপ লগাই দিয়া হ'ল। আমি লগে লগে ভাবিছিলোঁ পানী আহি যাব, পানী ৰেডিয়ে হোৱা নাই, পানী সাজুৱে হোৱা নাই, কিন্তু পানীৰ পাইপ ৰেডি। এতিয়া পানী সাজু হ'লেও সেই পাইপৰ এতিয়া পানী আহিবলৈ নাই, সেই এটা প্ৰশ্নৰ বিষয়, কিয়নো আকৌ সেই ইমান দিনে পানী পাইপৰ ভিতৰত কি কি আৱৰ্জনা জমা হ'ল তাক ভগৱানে জানে। কিন্তু সেই পাইপ কোম্পানীয়ে ইতিমধ্যে কোটি কোটি, শ কোটি টকা আমাৰ পৰা লুটি লৈ গুচি গ'ল, কিন্তু আমি তাৰ পৰা কোনো পানী নাপালোঁ। এইখিনিতে দৰ্শকসকলে জ্ঞাতাৰ্থে জনাওঁ যে ব্ৰহ্মপুত্ৰৰ মাজৰ যি অঞ্চলৰ পৰা পানী লোৱাৰ কথা আছিল তাত সকলো শ কোটি টকা ব্যয় কৰি সম্পূৰ্ণ প্ৰকল্প কৰি দিয়াৰ পিছত দেখা গ'ল তাৰ চাৰিওদিশে বালিৰ সৃষ্টি হৈছে, গতিকে সেই পানী উঠোৱাৰ স্থান আকৌ সলনি কৰা হ'ল। গতিকে আমি কেতিয়া পানী পাওঁ নাজানো। এই সমগ্ৰ বিষয়বস্তুৰ বাবে বিতংভাৱে আলোচনা কৰিম। তাৰ বাবে আমাৰ লগত আছে ছেভ গুৱাহাটী বিল গুৱাহাটীৰ সাধাৰণ সম্পাদক কৈলাশ শৰ্মা আমাৰ লগত আছে, আমাৰ লগত এগৰাকী জুৰত অঞ্চলৰ বিশিষ্ট ব্যক্তি যি এই বিষয়ত মাত মাতি থাকে দ্বিজেন ভট্ট ডাঙৰীয়া আমাৰ লগত আছে, আমাৰ লগত আৰু এজন ব্যক্তি উপস্থিত আছে ৰঞ্জন মেধি, আৰু এগৰাকী গৃহিণী হিচাপে আমাৰ লগত আছে অভিনেত্ৰী অনন্যা পাচনি। আমি আটাইকেইজনক এই অনুষ্ঠানলৈ স্বাগতম জনালোঁ। প্ৰথমে মই যাব বিচাৰিছোঁ কৈলাশ শৰ্মাৰ কাষলৈ, যে কৈলাশ শৰ্মা আমি কেতিয়া দেখা পাইছিলোঁ, মই যিটো কথা কৈছিলোঁ ঘৰে ঘৰে পাইপ পানী লগাই দিছিল, ডাঙৰ ডাঙৰ পাইপলাইন দেখি আমাৰ এনেকুৱা লাগিছিল যে হৈ গ'ল, এতিয়া আমি এনেই বৰিং কৰিলোঁ, আমি এনেই পানী কুঁৱাৰ ব্যৱস্থা কৰিলোঁ, আমাৰ ঘৰলৈ পানী অনবৰত আহি থাকিব, কিন্তু কাৰ্যত পাইপ আৰম্ভ কৰি দিয়া হ'ল কিন্তু পানী কোনো আৰম্ভ নহ'ল, কি কয়?
পোনপ্ৰথমে ডিৱাই দৰ্শকক আজি এই মঞ্চৰ পৰা মই আদৰণি জনাইছোঁ আৰু এটা খুব জটিল সমস্যাক লৈ আজি ডিৱাই যি কাৰ্যসূচী ইয়াত স্পষ্ট ভাগত যিটো অনুষ্ঠিত কৰিছে মই তাৰ বাবে ধন্যবাদ জনাইছোঁ। আচলতে গুৱাহাটীৰ সমস্যাটো আজি মহাবাহু ব্ৰহ্মপুত্ৰ থকাৰ পাছত যিটো সমস্যাৰ সৃষ্টি হৈছে এইটো আচলতে চৰকাৰে নিজে বনাই লোৱা সমস্যা বুলি মই ক'ব খোজোঁ। কাৰণ আজি যিটো খোৱা পানীৰ সমস্যা যিটো হৈছে এই সমস্যাৰ ক্ষেত্ৰত আজি গুৱাহাটীৰ পানী যোগান আঁচনিৰ নামত হাজাৰ হাজাৰ কোটি টকাৰ এটা প্ৰতিযোগিতামূলক আঁচনি লোৱা হৈছে, কোনে কিমান টকা তাৰ পৰা উঠাই লৈ যাব পাৰে। গতিকে এইটো ক্ষেত্ৰত মই ছেফ গুৱাহাটী বিল গুৱাহাটীৰ গুৱাহাটী এগৰাকী প্ৰাচীন সচেতন নাগৰিক হিচাপে ক'ব খোজোঁ যে গুৱাহাটীৰ পানী যেতিয়ালৈকে চৰকাৰে হওক বা যিবিলাক এজেঞ্চিয়ে ইয়াত কাম কৰি আছে তেওঁলোকৰ মাজত সদভাৱ লৈ কাম কৰি আগবাঢ়ি নাহে তেতিয়ালৈকে পানীৰ সমস্যা সমাধান কেতিয়াও নহয়। আৰু প্ৰতি বছৰে তেওঁলোকে ইয়াত এটা কাৰ্যসূচী ল'ব আৰু জাইকাই হওক বা এছিয়ান ডেভেলপমেণ্ট বেংকেই হওক বা গেমন ইণ্ডিয়াই হওক যিসকলে আজি কাম কৰি আছে তেওঁলোকে ক্ষতি গাই কৰি লৈছে গুৱাহাটীখনক। গতিকে মই এই ক্ষেত্ৰত মই ক'ব বিচাৰোঁ যে অসমীয়াৰ আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই হওক বা মাননীয় জি ডি ডি গুৱাহাটী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হওক তেওঁলোকে বিশেষকৈ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গুৱাহাটীৰ স্থানীয় বাসিন্দা, গান্ধীপস্তিত ঘৰ আছে, আমি সৰুকালৰ পৰা আমি দেখিছোঁ। গতিকে এইটো ক্ষেত্ৰত তেওঁ সচেষ্ট হ'ব লাগিছিলে আৰু এই সচেষ্ট নোহোৱাৰ কাৰণে আজি বিষয়ববীয়াসকলে যিসকল ব্যুৰোক্ৰেটিক ছিষ্টেমত যিটো কাম হৈছে এইটো সম্পূৰ্ণ কাৰিকৰী দিশৰ কাম আছিল। কিন্তু ব্যুৰোক্ৰেটসকলক দায়িত্ব দিছে, জল বোৰ্ড গঠন কৰিলে, তাতো আই এছ অফিচাৰ বহুৱাই দিয়া হৈছে। গতিকে এইটো ক্ষেত্ৰত মই বিচাৰিছোঁ যে ইয়াত উচিত তদন্ত হ'ব লাগে আৰু এইটো ক্ষেত্ৰত গুৱাহাটীৰ যিটো সমস্যা এই সমস্যা কিন্তু সমস্যাৰ সমাধান সহজে নহয়। যেতিয়ালৈকে এই বিষয়ববীয়াসকলৰ মাজত যিটো আজি কোনো ধৰণৰ আমব্ৰেলা সৃষ্টি হোৱা নাই, প্ৰতিটো ডিপাৰ্টমেণ্টে নিজৰ নিজৰ ভিতৰতে ঘাম খেয়ালি কৰি কোনে কিমান টকা মাৰিব পাৰে সেইটো ব্যৱস্থাটো গুৱাহাটী পানী যোগান আছে সোণৰ কৰি পৰা হাঁহৰ এই ক্ষেত্ৰত মই এইখিনিতে ক'ব খুজিছোঁ যে ছেফ গুৱাহাটী বিল গুৱাহাটী বিগত দুটা দশক ধৰি আমি সদায় ফাইট কৰি আহিছোঁ আৰু এইটো ক্ষেত্ৰত আমি কিছুদিন অকণমান সকাহ পাইছিলোঁ যে গুৱাহাটী মহানগৰ উন্নয়ন প্ৰাধিকৰণৰ এগৰাকী বয়োজ্যেষ্ঠ নাগৰিকক অৰাজনৈতিকভাৱে তেখেতক দায়িত্ব দিয়া হৈছিল, সেই সময়ত কিছু পাইপলাইনৰ কাম আৰম্ভ কৰিছিল। তেখেতেও অহা মাহৰ পৰা হ'ব পানী অহা মাহৰ পৰা হ'ব আলটিমেটলি কামখিনি আজি কমপ্লিট নোহোৱাৰ ফলত এটা বস্তু হৈ গ'ল কি যে বিষয়াসকলৰ মাজত এতিয়া এইটো হৈছে আৰু এতিয়া যিটো শুনিছোঁ কামটো সম্পূৰ্ণভাৱে বন্ধ কৰি দিয়া হৈছে, ফলত গুৱাহাটীবাসী ৰাইজে কিন্তু পানী খোৱাৰ সমস্যাটো সমাধান হোৱাত হয়। ইতিমধ্যে আমি বহুবাৰ শুনিছোঁ অহা মাহৰ পৰা পানী যোগান হ'ব আৰু দুমাহৰ পিছত হ'ব, আজি মই জনাইছে বিভাগীয় ফালৰ পৰা আগষ্টৰ বোলে আগষ্ট মাহৰ ভিতৰত এটা এটা অংশত পানী দিব পৰা যাব। দ্বিজেন ভট্ট ডাঙৰীয়া, এইটো এটা ডাঙৰ সমস্যা, পানী নাই, এতিয়া খাবলৈ পানী নাই, গা ধুবলৈ পানী নাই, এতিয়া মানুহে এনেধৰণৰ পৰিৱেশ সৃষ্টি হৈছে, ফ্লেটৰ মানুহে ফ্লেট এই বেলেগৰ ঘৰত আছে, ভাত খাওঁতে চিন্তা কৰিছে, কাপোৰ ধুওঁতে চিন্তা কৰিছে, গুৱাহাটী মহানগৰীত য'ত পানীয়েই পানী হয় সেই মহানগৰীত এতিয়া এনে অৱস্থাৰ সৃষ্টি হৈছে। ইয়াৰ বাবে যধে মতে ফ্লেট নিৰ্মাণৰ অনুমতি প্ৰদান কৰা, য'তে ত'তে বৰিং কৰিবলৈ অনুমতি দিয়া, সেইবোৰ আমি দোষাৰোপ কৰিব নোৱাৰোঁ নেকি? এইটো আমি দোষাৰোপ কৰিব নোৱাৰোঁ। মই যদি জানো হাইকোৰ্টৰ এটা অৰ্ডাৰ আছে এই যে গভীৰ নলীনাদে এই গ্ৰাউণ্ড হেৰি নকৰে, তাৰ ওপৰৰ পৰা পানীটো নানে, তলৰ পানীটো হানে, সেইটো কথা আমি টেকনিকেল কথা ক'বলৈ নাযাওঁ। আমি কথাটো ক'বলৈ গৈছোঁ যে চৰকাৰখন ব্যৰ্থ হৈছে। আজি 2009 চনৰ পৰা এই প্ৰজেক্ট আৰম্ভ হৈছে, অহা মাহত হ'ব, অহাকালি হ'ব, বিহুত হ'ব, পূজাত হ'ব, এই কৈ আছে, গোগাত ফাঁকি দি আছে। তাৰ কাৰণে কিন্তু কথা হৈছে কি কোনো মন্ত্ৰী বিধায়ক ইয়াৰ কনচাৰ্ণ নহয়, কাৰণ তেওঁ এতিয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ইঞ্জিনিয়াৰজনে ক'লেই যে এইকেইটা অঞ্চলত আমি পানী ধুনীয়াকৈ দি আছোঁ, তেন্তে সমস্যা সমাধান হ'ল। ভোটাৰ ৰাইজ যিহেতু ভোট দিয়ে সেইখিনি দিয়া হৈ থাকক। এতিয়া আমাৰ এছেম্বলিত কাম আছে দৰমহা বঢ়োৱা, আমি দৰমহা নিজৰ দৰমহা বঢ়োৱা ক'ত কেনেকৈ কৰিব পাৰোঁ সা সুবিধা সেইটো লৈ ব্যস্ত আছে, কোনে পানী বেছে, কোনে পানী ডুবি আছে সেই চোৱাৰ দৰকাৰ নাই। আকৌ আহিব ভোটৰ দিনা সেই কথা ক'ব, আকৌ প্ৰতিশ্ৰুতি দিব যে আমি আহিলে এইবাৰ পানী দিম, অমুক দিম, কিন্তু এই গোটেই গোটেই টোটেলি ফল্ছ এটা কথা কৈ আছে। এই যিকেইটা হেৰি আছে এতিয়া পানী দিম বুলি কৈছে, ধৰক এতিয়া আপোনাৰ গীতানগৰত এতিয়ালৈকে হেৰি যিটো ৰিজাৰ্ভাৰ তাৰ এচবাৰ মাটি কটা নাই, আপোনাৰ সোণাইঘুলি একো হোৱা নাই, নকাশল পাহাৰ একো হোৱা নাই, এতিয়া পানী ক'ৰ পৰা দিব? এতিয়া ফাঁকি কথা কোৱা নাজানো ইয়াৰ। সেইকাৰণে মই কৈছোঁ যে এটা মনিটৰিং চেল লাগে, পাব্লিকক লৈ এটা কমিটি কৰিব লাগে, কাৰণ চব টকা মাৰি মাৰি যোৱা হয়, এইটো এটা সোণৰ হেৰি হৈছে, হাঁহ হৈছে, চবেই টকা দি আছে। এতিয়া কথাটো এনেকুৱা হৈছে যে এই পানীৰ সমস্যাটো কেৱল অভিজাত শ্ৰেণীৰ বাবে হোৱা নাই, ফ্লেটত থকা অভিজাত শ্ৰেণীৰ কাৰণে হোৱা নাই, যে আপোনাৰ ঘৰত কাম কৰা বাইজনী বা তেওঁৰ একে অৱস্থা হৈছে, সকলোতে খোৱা পানী নাটনি, যে অতি সাধাৰণ মানুহে যিটো এসাঁজ খোৱাৰ কথা চিন্তা কৰে তেওঁ এতিয়া পানী কিনি খাবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছে। অন্যান্য পাচনি, আপুনি এগৰাকী গৃহিণী, আপোনাৰ ঘৰত পানীৰ সমস্যা কেনেকুৱা আৰু এতিয়া কি দেখিছে আপুনি পানীক লৈ? টেকনিকেলি কথাখিনিত মই ক'বলৈ নাযাওঁ, কিন্তু মই এগৰাকী অভিনেত্ৰী হোৱাৰ লগতে এগৰাকী গৃহিণী, মই যিখিনি ফেচ কৰিছোঁ বা মোৰ ঘৰৰ মানুহে ফেচ কৰে বা মোৰ ফ্ৰেণ্ডছবিলাকে আমি পানীৰ বিষয়ে পাতোঁ কেতিয়াবা কেতিয়াবা, তেতিয়া আমি এইখিনি কথাই মই ফেচ কৰিছোঁ যে মোৰ ঘৰত বৰিং নাই। প্ৰথম কথা, মই এটা যিটো ৰাস্তাত থাকোঁ তাতে বৰিং কৰিব নোৱাৰে,
আর মো নেবারে বোরিং করবো কারণে বহু চেষ্টা করেছিল, বোরিংতো পানি নোলাই বহু জায়গা এনেকা হয়েছে যে বোরিং করলেও পানি নোলাই। আর মূর এটা মূর মা হাত থাকে ফ্ল্যাটত, তেওঁলোকৰ দুই তিনটা বোরিং আছে কিন্তু বোরিংত পানি নোলাই। তো পানি পানির সমস্যাটো বিরাট গভীর একটা সমস্যা হয়ে পড়েছে। তার উপরে আর আমি ডিপেন্ড করো এটা কি মানে সরকারের উপর মানে ওয়াটার সাপ্লাইয়ের উপর। সাপ্লাই পানি যেটা আমি দৈনন্দিন আমি আহে আগর আগতে আমি সরতে দেখেছিল দুবারকে আহে দিনত, তারপর বার এবারকে হল, এটা কেতিয়াবা এনেকুৱা হয় যে আজিবা পাঁচ দিনলে আর পানি নাহে। সেই পাঁচ দিন যে পানি নাহিব, যার ঘর বোরিং নাই, যা মানে এটা বোরিং থকা শ্রেণীটো বোরিং করবা শ্রেণীটো একটা বেলেগ শ্রেণী লোক হয়, কিন্তু যোনে মধ্যবিত্ত বা লোয়ার মধ্যবিত্তর যিখিনি আমার মানুষ আছে তেওঁলোকে কেতিয়া বোরিং করে পেলায় সার্ভাইভ করব নোৱাৰে। সো তেওঁলোকে পাঁচ দিন যে পানি নাহিব, পাঁচ দিন লড়া ছোৱালী গা ধুয়াই স্কুল কেনেকে পঠিয়াব, ভাত কেনেকে বনাব বা অফিস কেনেকে যাব, সেটা একটা বিরাট ডাঙর ইস্যু। তার কারণে আমার কিছুমান মানে থলুয়া লড়াই সরুয়ে পানির গাড়ি ব্যবস্থা করে, কিন্তু একটা অঞ্চল সাপোজ মানে সানমারি অঞ্চল থাকো, তাতে যদি পাঁচ দিন পানি নাহে কিমান গাড়িয়ে কী ঘর মানুষ পানি দিব। ঠিক এটা প্রবলেম এনেকুৱা হৈছে, হয় মোৰ নিজৰ ঘৰত আজি পানি নাই, যে পানি গাড়ি বিচাৰিছোঁ, পানি গাড়ি কৈছে আপুনি চাৰি নম্বৰ তালিকাতে আছে আৰু তিনি ঘৰ দিলেহে আপোনাৰ ঘৰত পানী দিবলৈ পাৰিম, আৰু ক'লে যে এই তিনি ঘৰ দিওঁতে সমস্যা হ'ব যে পানী উঠাব পৰা নাই, আমাৰ কাৰেণ্ট নাই, আজি মোৰ কাহিলী পৰা অঞ্চল দিনটো কাৰেণ্ট নাই, গতিকে বোরিং করে যে পানি আমি ক্রয় করো সেই পানি ক্রয় করবা অবস্থা এটা আমি নাই। মানে যাম আছো রঞ্জন মেধি ডাঙরিয়া, যে এটা পানির একটা ডর সমস্যা গুহী মহানগরীত, বারিষা পানিক লো আমি ভয় করো, এটা পানিক লো চিঁরি আছো, কেতিয়া বরষুণ আহে কেতিয়া বরষুণ আহে চিঁরি আছো, আর এই পানির সমস্যাটা নতুন নয়, আজি 15 বছর ধরে দেখি আছো, জায়গায় বমাই কিনা ডর পানি যোগান আসনি আমি শুনিয়ে আছো কিন্তু পানি নাই নাই নাই, কি হয়েছে আসলে এইখানে? এটা চাও ভূঁয়া ডাঙরিয়া, ধন্যবাদ ইয়াত নিমন্ত্রণ করার বাবে। মোৰ এই মুহূৰ্তত এটা খুব পুৰণা কথা এটা মনত পৰিলে, তাহানি যেতিয়া মই ভাস্কৰ বিদ্যাপীঠ স্কুলত পঢ়ি থাকোঁ, মোৰ ইংৰাজী শিক্ষকজন সদায় কৈ থাকে যে ৱাটাৰ ৱাটাৰ এভৰিৱেৰ ৱাটাৰ বাট দেয়াৰ ইজ ন' ড্ৰিংকিং ৱাটাৰ। আজি গুৱাহাটীৰ অৱস্থাটো সেইটো হৈছে, কেইদিনমান পিছত বাৰিষা আহিব, গোটেই গুৱাহাটী পানীৰ তলত থাকিব কিন্তু মানুহৰ খাবলৈকে পানী নাথাকে, এইটো এটা বহুত ডাঙৰ সমস্যা। আৰু বিশেষকৈ পাহাৰ অঞ্চলৰ যিখিনি মানুহ আছে এইকেইদিন যদি চায় সেই মানুহখিনি কি অৱস্থা হৈছে, তেওঁলোকে একটুপি পানী পোৱা নাই। তাৰোপৰি বিশেষকৈ আপুনি যায় লেচু বাগানৰ ফালে যাওক, কিছু পাহাড় অঞ্চলত এই যে মানুহখিনি পানী পোৱা নাই তাৰ সুবিধা কিন্তু এটা দুষ্টচক্ৰই লৈ আছে। দুই এদিন আগতে মই নিজতো দেখিছোঁ কোনোবা APSCৰ পুৰণা অফিচাৰ, তেওঁলোকেও কিবা বৰিং চিষ্টেমত পানী বিক্ৰী কৰি আছে। তাৰমানে কি হৈছে, এই যে মানুহৰ যিটো পানীৰ দুৰ্বলতা, পানী নোপোৱাৰ অৱস্থা, তাতো বহুতে বিজনেছ কৰিব আৰম্ভ কৰিছে। লগতে আৰু এটা কথা কওঁ, এই যে গাড়ীৰে যে পানীবিলাক আমাক বিক্ৰী কৰি আছে অট' ভেনত, সেই পানীবিলাক কিমান দূৰ বিশুদ্ধ সেইটো এটা প্ৰশ্নবাদক। এই বিষয়টোলৈ মই এৰিলোঁ। এতিয়া আহোঁ যে গুৱাহাটীত পানীৰ সমস্যাটো অকল GMDক আমি দোষ দিম নে আৰু কাৰোবাক দোষ দিম? চাব, গুৱাহাটী টাউন এখন প্লেন কৰিবৰ কাৰণে অসম চৰকাৰৰ আৰু এটা বিভাগ আছে, সেইটো হ'ল টাউন এণ্ড কাউণ্টি প্লেনিং। অকল GMDয়ে নহয়, টাউন এণ্ড কাউণ্টি প্লেনিঙৰ দায়িত্ব থাকে যে তেওঁলোকে টাউনখন কেনেকৈ প্লেন কৰিব। আজি গুৱাহাটীৰ জলাশয়বিলাক শেষ হ'ল, ডাঙৰ ডাঙৰ বিল্ডিংবিলাক ইয়াত বনালে, বিল্ডিংবিলাক যিমানে হ'ল সিমানে বৰিং হ'ল, বৰিং হোৱাৰ পিছত তাৰ ওচৰে পাজৰে থকা কুঁৱাবিলাক শুকাব ধৰিলে। গতিকে এতিয়া যদি লক্ষ্য কৰে, এই পানীটোও আচলতে ধনী শ্ৰেণীৰ মানুহৰ সম্পদে হ'ল, দুখীয়া শ্ৰেণীৰ মানুহে এতিয়া পানীও নোপোৱা অৱস্থা হৈছে। আৰু আপুনি চাব, পাহাৰ অঞ্চলবিলাকত যিবিলাক বৰিং কৰি দিয়া হৈছে, একোটা বৰিঙৰ ওচৰে পাজৰে প্ৰায় 100-150 মানুহ থাকে আৰু 100-150 মানুহে সেই বৰিংটোৰ পৰা পানী ল'ব লাগে। সেই বৰিংটো চৰকাৰে কৰি দিছিল নহয় জানো? চৰকাৰে কৰি দিছিলে বা তাৰ লোকেলে অধিকাংশ, এতিয়া চৰকাৰে কৰি দিয়া অধিকাংশ বৰিং বিকল হৈছে, তাক ভাল কৰাৰ কোনো ব্যৱস্থা কৰা নাই। আৰু যিহেতু পাহাৰৰ সেই মানুহ গতিকে সাধাৰণ মানুহ, তেওঁলোকে তাক ভাল কৰিব পৰা শক্তিও নাই, তেওঁলোকৰ অৱস্থা এটা সৃষ্টি হৈছে। নিশ্চয় চৰকাৰে বোধহয় তাক গুৰুত্ব দিয়া নাই। নিশ্চয় নাই ভূঞা ডাঙৰীয়া, কাৰণ একোটা বৰিং কৰোঁতে 6-7 লাখ টকা লাগে, আৰু পাহাৰ অঞ্চলত যিখিনি মানুহ বাস কৰে, অতি দুখীয়া শ্ৰেণীৰ মানুহ, তেওঁলোকে 6-7 লাখ টকা খৰচ কৰি বৰিং এটা ৰিপেয়াৰ কৰিব নোৱাৰে। তেওঁলোকে আৰু জলাশয়বিলাকো বন্ধ হ'ল বা চাপ্লাই পানী নাই, আৰু গেমনৰ যিটো পানীৰ প্ৰজেক্ট সেইটো 2020 চনলৈকে হ'ব বুলি আমি আশা কৰিব নোৱাৰোঁ, বহু ঠাইত পাইপ ফুটাই নাই। গতিকে এই সময়ত মানুহখিনি কি কৰিব, এই দুমাহমান মানুহৰ একেবাৰে হাৰাশাস্তি অৱস্থা হ'ব। গতিকে এই কথাবিলাক এতিয়া এনে এক পৰিস্থিতিৰ সৃষ্টি হয়, যেতিয়া বানপানী হয় গুৱাহাটী মহানগৰীত কৃত্ৰিম বানপানী, তেতিয়া চৰকাৰৰ ফালৰ পৰা জিলা প্ৰশাসনৰ পৰা নাৱত গৈ গৈ ৰাইজক বিস্কুট পানী বটল বিলোৱা হয়। মই ভাবোঁ যে এতিয়া চৰকাৰ কৰ্তব্য হৈ পৰিছে যে প্ৰতিটো অঞ্চলত বিনামূলীয়াকৈ খোৱা পানী যোগান ধৰাটো অতিকৈ প্ৰয়োজনীয় হৈ পৰিছে, নহ'লে গুৱাহাটী মহানগৰীত ভয়ানক সমস্যাৰ সন্মুখীন হ'ব। প্ৰতিজন মানুহে 200 টকা বা 400 টকা দি পানী ক্ৰয় কৰাৰ ক্ষমতা তেওঁলোকৰ লগত নাই।
কৈলাশ শর্মা যে পানী এটা বিনামূল্যে দিবলগীয়া অবস্থা আমি দাবী করব পড়া পরিস্থিতির সৃষ্টি হয়েছে এই খুব সুন্দর কথা কোয়া হয়েছে আজি পানির যে অবস্থা বানপানী সময় যে বিস্কুট বা হেরি দিয়া ব্যবস্থা করেছে খোয়া পানিটু এই খুব সুন্দর প্রস্তাব যে বিনামূল্যে সাপ্লাই দিব কিন্তু এইখিনিতে আমি এটা কথা কব বিচার পানি নাই বলে কোয়া অবস্থা গুয়াহাটী পৌর নিগমের যে পানবজারের যে সাপ্লাই আছে তার পানি সিন্ডিকেট চলি আছে পানি সিন্ডিকেট এইখানে কোথাও রাতেপা যদি আপনি তালে যায় বা সন্ধ্যা সময় তার যে এনি টাইম তার ট্রাক পানি ট্যাঙ্কার বিলাক ডাঙর ডাঙর ট্যাঙ্কার বিলাক তার লাগি আছে সেই পানি তো আসলে গুয়াহাটী রাইজক সাপ্লাই দিবলগীয়া পানি আছিল আমি আগত জানো বিয়া বারু বা বিহু বা পূজা সমিতি পানি সাপ্লাই সেটা বেলেগ আছে ট্যাঙ্কিতে দিছিল কিন্তু এতিয়া দেখিছো বছরের প্রতিদিনে তার যে সাপ্লাই দিবলগীয়া গুয়াহাটী পানি দিবলগীয়া সাপ্লাই দিবলে পানি আছিল সেই পানিটো তেওঁলোকে তার ট্যাঙ্কি ওয়াইজ বিক্রি করে আছে গতি এই ক্ষেত্রে মই ভাবো যে তার জড়িত বিভিন্ন বিষয়ববিয়া যিসকল আছে এইটুকু মাননীয় মেয়র দেখুন মই আহ্বান জানাইছো অতি শীঘ্রে এই ব্যবস্থা গ্রহণ করো অন্যথা গুয়াহাটী বাকি রাইজ কিন্তু বহি না থাকবে কিন্তু এই ক্ষেত্রে যদি ব্যবস্থা গ্রহণ নকরে তাহলে পানির যে সিন্ডিকেট আমি কয়লা সিন্ডিক বা নয়না সিন্ডিকেটের কথা কই আছো পানির গুয়াহাটীতে বৃহৎ সিন্ডিকেট চলি আছে এই সিন্ডিকেট সেইদিন সম্পূর্ণ হবো যেদিন পানির এই ট্যাঙ্কি সমূহ পানি দিয়াটো বন্ধ করে দিয়ে কিন্তু পানি কিন্তু দিয়ক বিয়া বারু বা রাজহুৱা অনুষ্ঠান বিহু দুর্গা পূজা আদি দিয়ক আমার এই আদরণি জানাব কিন্তু তেওঁলোকে গোটেই বছরটোর প্রতিটো সময় যদি তেনেকে ট্যাঙ্কিবিলাক পানী অনবরত দি থাকে তেতিয়াহলে গুৱাহাটীবাসী পানী রাইজে আজি উজান বজাৰ দৰে জায়গা ব্ৰহ্মপুত্ৰ নৈ পাৰত আমি আছো তাত পানী সাপ্লাইটো আমি সময়মতে নাপাওঁ গতিকে এইটো ক্ষেত্ৰত মই পুনৰ কৈছো এইটো ক্ষেত্ৰত যিসকল বিষয়ববীয়া আছে সেই বিষয়ববীয়াসকলক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু তাৰ ক্ষেত্ৰত যদি মিউনিচিপাল কৰ্পৰেচনৰ যিসকল কাউঞ্চিলৰ আছে তেওঁলোক একদম নিষ্কৰ্মা হৈ বহি আছে প্ৰতিটো ৱাৰ্ডত কাউঞ্চিলৰ আৰু ৱাৰ্ড মেম্বাৰবিলাক আছে তেওঁলোকৰ দায়িত্ব আছে তেওঁলোকে কোনো ধৰণৰ কাম কৰা নাই গতিকে এইটো ক্ষেত্ৰত মই ভাবোঁ একজেক্টলি যে এতিয়া তেওঁলোকে সকলো নীৰৱ ভূমিকা পালন কৰি আছে কোনো প্রতিবাদ করে নাই আপনি যে সিন্ডিকেটের কথা কেছে দিল্লিত পানির একটা ডর সিন্ডিকেট চলছিল সিন্ডিকেটের বিরুদ্ধে মাত মাতি আমার আম আদমি পার্টি তার সরকার গঠন করবলে সক্ষম হয়েছিল আজ আমি ইয়াতে এরকম হয়েছে যে আমি পানির বাবে জিএমসি পয়সা দিছো অলপ অলপ কারবার কারবার ঘর পানি আহে কেতিয়া আহে যদি অন্যনায় কৈছে এদিন আহিলে পাঁচ দিন নাহে সেটা আরো বিপদজনক ঘটনা টেক্স দি আছো এটা ঘরত আমার কারবার যার বোরিং ওয়াটার আছে সেই বোরিং ওয়াটারও শুকাই গেছে দুখিয়াসকলের ধনী সকলও সমস্যাত পড়ছে এটা প্রশ্ন যে গুৱাহাটীত পানি যোগান কেতিয়া দিয়া হব আজি আমি মেয়রক এই প্রসঙ্গত প্রশ্ন সুধিছিলো তারপর জানিব বিচাৰিছিলো যে আপনাদের বছরের পিছনে বছরের দায়িত্ব লৈ আছে কি হবে মেয়রেও দোষারোপ করলে পূর্বর সরকারক এটা কন্টিনিউয়াস প্রসেস কিন্তু পূর্বর সরকারক দোষারোপ করলে কিন্তু তেওঁৰ সরকারে কি করলে তার উত্তর কিন্তু স্পষ্ট নহয় মেয়রে কি কৈছিলে আমি আপনাদের দেখাই লব বিচাৰিছো গুৱাহাটী পৌর নিগমে গুৱাহাটীর 30% অঞ্চলে পানি যোগান দিবলৈ সক্ষম হৈছে আৰু আমাৰ যি আমাৰ তিনিটা চেণ্টাৰ আছে কামাখ্যা প্ৰজেক্ট আপোনাৰ পানবজাৰ প্ৰজেক্ট আৰু সাতপুৰ প্ৰজেক্ট তাতে আমি 30% এৰিয়া আমি পানী দিওঁ তো তাতে আমাৰ গোটেইখিনি প্ৰায় আমাৰ 15 লাখ আমাৰ মানে হেৰি মানে 1.5 লাখ আমাৰ হেৰি আছে কনজিউমাৰ আছে গোটেইখিনি যায় আৰু পৰৱৰ্তী সময়ত যেতিয়া আমাৰ জল বোৰ্ডৰ গঠন হ'ল জল গঠনৰ পিছত আমাৰ যিটো আপোনালোকে জানে যে গেমনে আগতে আমাৰ কাম কৰি জাইকাৰ প্ৰজেক্ট আছে গোটেইখিনি কাম আমাৰ জল বোৰ্ডৰ জৰিয়তে হ'ব আৰু গুৱাহাটীত যেটা সম্পূৰ্ণ প্ৰজেক্টটো হ'ব তেতিয়াহ'লে গুৱাহাটীৰ বাসী ৰাইজে 24x7 পানী পাব আৰু তেওঁলোকে পানীৰ বিনিময়ত কিছু পইচা আমাৰ দিবলৈ ডেইলি কিন্তু যিহেতু গুৱাহাটীত আমি 30% অঞ্চলে আমি হেৰি কৰোঁ কাভাৰ কৰোঁ কিন্তু বহুত ক্ষেত্ৰত আমাৰ ধৰক PHC আছে আৰু আৰ্বান আছে গোটেইখিনি আছে তেওঁলোকে পানী যোগান ধৰা ব্যৱস্থা গ্ৰহণ কৰিছে আৰু আগতেও আমাৰ যিবিলাক MP MLA আছে তেওঁলোকেও পানীৰ কাৰণে বিভিন্ন বৃহৎ আকাৰৰ আপোনাৰ ধৰক হেৰি হেৰি দিছে নাট দিছে নদী দিছে মানে হেৰি দিছে বৰিং দিছে সেইবিলাকৰ জৰিয়তে পানীখিনি গুৱাহাটীবাসীয়ে খাই আছে গুৱাহাটী তিনিটা ভাগত ভাগ কৰিছে এটা দক্ষিণ পশ্চিম এটা ভাগ যিটো গেমনৰ দ্বাৰা আগতে কৰিছিল তো সেইটোৰ পানী মানে গুৱাহাটীৰ তিনিটা প্ৰজেক্টৰ ভিতৰত সেইটো পানীখিনি আগতে পাব যিটো আমাৰ পশ্চিম গুৱাহাটী অঞ্চলত পাব এটা হ'ল মধ্য গুৱাহাটী আৰু এটা হ'ল পূব গুৱাহাটী প্ৰজেক্ট যিটো জাইকা আৰু ADB বেংকে কৰি আছে তো সেইখিনি কাম গোটেইখিনি হ'লেহে কামখিনি সম্পূৰ্ণ হ'ব কিন্তু আমি তাৰ গোটেইকেইটা কাম আমাৰ এতিয়াও চলি আছে কাৰণ প্ৰথম অৱস্থাত অলপ লেহেমীয়া গতি হৈছিলে আগৰ তেতিয়া কিন্তু অহা যোৱা ঠিক এবছৰমানৰ পৰা কামটো একদম ক্ষিপ্ৰতাৰে আগবাঢ়িছে আৰু দক্ষিণ পশ্চিম অঞ্চলৰ যিটো পানী যোগান আছে সেইটো আমাৰ এইটো বৰ্ষৰ শেষৰ ফালে পাব বুলি আমি আশা কৰিব পাৰোঁ পৰৱৰ্তী সময়ত মানে মধ্য গুৱাহাটী মানে যিটো আছে অঞ্চল সেইটো পাব তাৰ পৰৱৰ্তী পূব গুৱাহাটীৰ ফালে পাব দিছপুৰ অঞ্চলখিনি পাব মেয়ৰে কৈ গৈছে আশা দি আছে আমি এনেকুৱা আশা বহুবাৰ শুনি আছোঁ কিন্তু কাৰ্যটো কি হ'ব সেয়া ভগৱানে জানে এতিয়া মই বিশেষকৈ কৈছোঁ যে সৰ্বসাধাৰণ লোকসকল মই কোৱা ফ্লেটত থকা বাসিন্দাসকল বা অট্টালিকাত থকা বাসিন্দাসকল নহয় পাহাৰ অঞ্চলত থকা বা সাধাৰণভাৱে বসবাস কৰা লোকসকলক
চৰকাৰে অতি শীঘ্ৰে বিনামূলীয়াকৈ পানী যোগান দিয়াৰ ব্যৱস্থা কৰিব লাগে, ডাঙৰ ডাঙৰ টেংকাৰ পঠিয়াই দিব লাগে, যে পুৱা এবেলা আবেলি এবেলা বা দিনটোত এবাৰকৈ হ'লেও যাতে পানী যোগান দিয়ে বা প্ৰতি ঘৰত তিনি বাল্টিং চাৰি বাল্টিং পানীৰ ব্যৱস্থা কৰে, অন্যথা গুৱাহাটীবাসী ডাঙৰ সমস্যাত পৰিব, এইটো ভয়ানক সমস্যাৰ সৃষ্টি হৈছে। আমাৰ সাংবাদিক দীপাংকৰ বেলতলা অঞ্চলত উপস্থিত আছে, দীপাংকৰৰ পৰা মই জানিব বিচাৰিম যে বেলতলা অঞ্চলত পানী আচলতে যোগান দিয়া হৈছেনে, বেলতলা অঞ্চলৰ পৰিৱেশ কেনেকৈ, দীপাংকৰ কি কয় মানুহখিনি তাত? হয় অতনুভূঞা, মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ বশিষ্ঠৰ ভেটাপাৰাত, আৰু আমি যি আজি বিষয়ে আলোচনা কৰিছোঁ যে গুৱাহাটীত পানীৰ নাটনি, আৰু এই বিষয়টো ইতিমধ্যে এক ডাঙৰ সমস্যা হিচাপে পৰিচিত হৈছে গুৱাহাটী মহানগৰীত, কিয়নো এটুপি খোৱা পানীৰ বাবে এতিয়া হাহাকাৰ কৰিব লগা হৈছে খোদ ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ বাসিন্দাই। আৰু বৰ্তমান মই কিছু মনৰ কথা জানিব চেষ্টা কৰিম, কেনেকুৱা সমস্যা যদি আপোনালোকৰ পানীৰ কথা কওঁ। কেনেকুৱা সমস্যা মানে আমি ক'বলৈ গ'লে এতিয়া ৰাজধানী নিচেই কাষতে লাগি আছোঁ, কিন্তু আমাৰ পানী এনেকুৱা সমস্যা হয় কেতিয়াবা, তাৰমানে আমাৰ এনেকুৱা হয় ল'ৰা ছোৱালী স্কুলত যাব লাগে ইফালে পানী নাই, মানে ধৰক আমাৰ এতিয়া বাৰী খৰালি দিন, খৰালি দিনতো আমাৰতো একেবাৰে বহুতেই অসুবিধা হয় পানীটুপিৰ কাৰণে, এতিয়াতো বাৰিষাটো ধৰক অলপ মানে কুঁৱাত হ'বই পানী, কিন্তু খৰালি দিনতো আমাৰ একেবাৰে পানী শুকাই যায়। আৰু আমাৰ ইফালে নিচেই ওচৰতে আমাৰ সিটো ছাইডে গোটেই ঘৰে ঘৰে ছাপ্লাই পানী হৈ গৈছে, কিন্তু আমাৰ ভেটাপাৰা যিটো এইটো এৰিয়াটো, ভেটাপাৰা অঞ্চল যিটো এৰিয়াটো, এৰিয়াটোত আমাৰ খোৱা পানীৰ কাৰণে খুবেই অসুবিধা হয়। পানী কিনি আছে নেকি বাইদেউ আপোনালোকে? আমি কিনি থাকোঁ পানী, আৰু আমাৰ পানী মানে বহুত পানী লাগেইতো, কিন্তু পানী আমি নাপাওঁ, যিহেতু আমাৰ কাষেদি পাইপ গৈছে, ওচৰ পিছফালেও পাইপ গৈছে, আমাৰ ঘৰবোৰত পানী নাই, গতিকে পানীৰ কাৰণে আমাৰ বৰ সমস্যা হৈছে, আৰু কুঁৱাবোৰ শুকাই গৈছে, আৰু টিউবৱেলবোৰো শুকাই গৈছে, তলত পানী নাই। হয়, এই মুহূৰ্তত ডাঙৰ সমস্যা, পূৰ্বেও DY36 পাবত আমি এই অঞ্চলৰ পৰা বাতৰি আমি দেখুৱাইছিলোঁ, কিন্তু এই মুহূৰ্তত কৈছোঁ যে দিছপুৰৰ পৰা মাত্ৰ 3-4 কিলোমিটাৰ দূৰত্বত থকা এইসকল গুৱাহাটী মহানগৰ বাসিন্দাৰ বাবে বৰ্তমান এক এক ডাঙৰ সমস্যা খোৱা পানীটুপিৰ বাবে। কি ক'ব, কেনেকুৱা সমস্যা? আমি বহুত সমস্যাত ভুগিছোঁ, তাৰমানে ইমানেই অসুবিধা হৈছে, পানী কিনি কিনে আমি তত পোৱা নাই, একদম বাথৰুমৰ পৰা আৰম্ভ কৰি আপোনাৰ কিচ্ছেনলৈকে চবতে মানে পানীৰ হাহাকাৰ, একদম এটুপি খোৱা পানী নাই, বাচ্চাবিলাকৰ স্কুলত যাবৰ সময়ত বহুত দিগদাৰ হয় খোৱা পানীৰ কাৰণে, আৰু ইয়াতে আপোনাৰ তলৰ গোটেই পানীখিনি শুকাই গৈছে। আপোনালোকৰতো বয়স বহু হৈছে, ইয়াৰ পূৰ্বে এনেকুৱা সমস্যা পাইছিলে নে? এইবাৰ পানী নাই, এতিয়া সদায় আমি সমস্যা পায়েই আছোঁ, আমি ইয়াতে পোৱাই নাই পানী, চাৰিওফালে পানী আছে কিন্তু আমাৰ এইখিনি আমাৰ ভিতৰখিনিত পানী নাই, আমিতো নদী ইমান হেৰিখিনিতে আছোঁ, ৰাজধানীৰ পৰা বেছি দূৰতো নহয় ঘৰটো, আমি আহিবাৰ আজি প্ৰায় 30 বছৰে হ'ল, কিন্তু পানী কোনোদিন এইখিনিত মানে হেৰি নাই আৰু, আমাৰ সুবিধা নাই, সদায় মানে কুঁৱাৰ এতিয়া এনে কুঁৱাৰ পানী থাকে বাৰীৰ সময়খিনিত, কিন্তু এতিয়া পানী শুকাই গৈছে, মানে বাৰিষা থাকে খৰালি হ'লে খৰালি হ'লে সমস্যা হয়। এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন এইটোৱে যে গুৱাহাটী মহানগৰী ক্ৰমান্বয়ে মৰুনগৰীলৈ ৰূপান্তৰিত হ'ব নেকি, কিয়নো এনেকুৱা ধৰণৰ সমস্যাৰ বিভিন্ন সমস্যাৰে জৰ্জৰিত কৈছোঁ গুৱাহাটী মহানগৰী, কিন্তু বিশেষকৈ বৰ্তমান এইবাৰ খোৱা পানীৰ নাটনিৰ বাবে যেনেকুৱা ধৰণৰ খাৰাশাস্তিৰ সন্মুখীন হৈছে, কি ক'ব বাইদেউ এনে কি সমস্যা? মই এটাই অনুৰোধ কৰিব বিচাৰোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক, আমাৰ পানী সমস্যাটো দূৰ কৰে, যাতে শুদ্ধ পানী খোৱাৰ কাৰণে আমাক ব্যৱস্থা কৰি দিয়ে, ঘৰে ঘৰে আমাৰ পানী খাব পৰাকৈ দিব দিলে ভাল হয় আৰু। তাকেই চৰকাৰক এই জনতাই আহ্বান জনাইছে, এইসকল জনতাৰ এই মুহূৰ্তত ডাঙৰ কণ্ঠ যে খোৱা পানীটুপিৰ বাবে এক ডাঙৰ সমস্যা, কেনেকুৱা সমস্যা? তাৰমানে আমি গুৱাহাটী থাকি পেলাই ওচৰতে আমাৰ ব্ৰহ্মপুত্ৰ নদী, ইমান ডাঙৰ নদীখন আছে, তথাপিতো মানে পানীৰ অৱস্থা ইয়াত ইমান দিগদাৰী হয় মানুহবোৰৰ, এইটো হ'ব জেনেৰেলি নালাগে, তো কেলৈ এনেকুৱা হৈ আছে, চৰকাৰে কিবা এটা ব্যৱস্থা কৰিব লাগে জলদিয়ে, নদীখনৰ পৰা ধুনীয়াকৈ ফিল্টাৰ কৰে বা কিবা পানীৰ ব্যৱস্থা এটা কৰিব লাগে, বিধায়কগৰাকীৰ লগত কিবা যোগাযোগ পাতি যোগাযোগ কৰা হৈছে যদিও মানে তেওঁ আশ্বাস যদিও দিছে, এতিয়ালৈকে হোৱা নাই কামবোৰ, এতিয়া আমাক জলদি মানে সমাধান লাগে, এনেকৈ যদি সদায় সদায় প্ৰব্লেমটো চলি থাকে কেনেকৈহে চলিব মানুহবোৰে? হয়, মই মুহূৰ্তত কৈছোঁ গুৱাহাটীৰ 4 জনকৈ বিধায়ক ইতিমধ্যে BJPৰ বিধায়ক, আৰু গতিকে যি দুমাহ ধৰি যি BJP চৰকাৰখনে তেওঁলোকে বাজেট অধিৱেশন বা অধিৱেশন চলাই গৈছে, কিন্তু এইসমূহ সমস্যা কিন্তু বাজেটত উত্থাপন হোৱা নাই, কি ক'ব? এইটো বিধায়ক মহোদয়ে জানে, যিহেতু ইয়াৰ যিমানখিনি বাসিন্দা আছে কাৰো খোৱা পানীৰ হেৰি ব্যৱস্থা সু ব্যৱস্থা নাই, ইয়াতে বৰিং কৰিও মানে সকাহ নাপায়, আৰু বৰিং কোনে কৰিব, ধনী ঘৰৰ মানুহে বৰিং কৰিব, 2-1 ঘৰৰ বৰিং আছে, বাকী প্ৰায়বোৰৰ বৰিঙো নাই, কুঁৱাৰ ব্যৱস্থা আছে, কুঁৱাত পানী নাথাকেই, আজি 15 বছৰ ধৰি যোৱা 15 বছৰ ধৰি আমি কৈ আহিছোঁ যদিও আমি পৰিৱৰ্তন বিচাৰিছিলোঁ, পৰিৱৰ্তন হ'ল, কিন্তু আজিলৈকে আমি খোৱা পানীৰ ব্যৱস্থাটো নাপালোঁ। হয়, তাকেই একেই সমস্যা মই জানিব বিচাৰিম, কি কেনেকুৱা সমস্যা পানী? বহুতেই বেছি প্ৰব্লেম পাই আছোঁ, আমি চৰকাৰক এইটোৱে অনুৰোধ কৰিব বিচাৰোঁ যাতে এই সমস্যাটো আমাৰ সোনকালে সমাধান কৰি দিয়ে। হয়, এইসকল জনতাৰ এয়াই কণ্ঠ, এই দাবী, তেওঁলোকৰ এই প্ৰতিবাদ, তেওঁলোকে ৰাজপথলৈ প্ৰতিবাদ কৰিবলৈ ওলাই যোৱা নাই, কিন্তু তেওঁলোকৰ যেনেকুৱা ধৰণৰ এক সমস্যা, এই সমস্যাসমূহ আমি DY36ৰ জৰিয়তে আমি চৰকাৰ বা প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যে এনেকুৱা ধৰণৰ সমস্যা সমগ্ৰ বশিষ্ঠ অঞ্চলতে বুলি কৈছোঁ, বশিষ্ঠ, বেলতলা, স্বৰ্গপুৰ, বাক্ৰাপাৰা বা ভেটাপাৰা প্ৰতিটো অঞ্চলতে এতিয়া এটুপি খোৱা পানীৰ নামত এতিয়া হাহাকাৰ কৰিব লগা হৈছে, সেইবাৰৰ বাবে কি আহ্বান জনাব আপুনি চৰকাৰক? আহ্বান জনাওঁ চৰকাৰক যাতে চৰকাৰে আমাৰ সকলোৰে ঘৰে ঘৰে খোৱা পানীৰ ব্যৱস্থাটো অন্ততঃ, কাৰণ পানীটুপি ইয়াতে ইমান, আৰু তাৰোপৰি
সব পানি পলিউশন যিখিনি আমাৰ পানী আছে কুঁৱাৰ পানী সেইখিনি পানী আমি এতিয়া খাব নোৱাৰোঁ ব্যৱহাৰ কৰিব নোৱাৰোঁ কাৰণ সব শুকাই যায় লেতেৰা পানী গতিকে অনুগ্ৰহ আমি চৰকাৰক মুখ্যমন্ত্ৰী মহোদয়ক আমি এইটোৱেই ক'ব বিচাৰিছোঁ যাতে আমাৰ পাইপ দি দীপাংকৰ মই আৰু সময় দিব নোৱাৰিম দৰ্শকক জ্ঞাত এটা বহুত পুৰণি কথা এটা মনত পৰিলে যোৱা লোকসভা নিৰ্বাচনৰ আগতে সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে খানাপাৰালৈ আহিছিল খানাপাৰালৈ এখন ৰাজহুৱা সভাত নিৰ্বাচনী সভাত এটা ভাষণ দিছিল ভাষণ দি কৈছিল যে গুজৰাটৰ কথা কৈছিল শিলৰে ভৰপূৰ তাত বালি আছে অসমৰ দৰে ব্ৰহ্মপুত্ৰ নদী নাই কিন্তু তেওঁ গুজৰাটত বিজেপিয়ে এনেকুৱা পানী দিছিল যে এনেকুৱা পাইপ বনাই দিছিল পানীৰ পাইপ তাত কৈছিলে তৰুণ গগৈক মাৰুতি গাড়ীত লৈ সেই পাইপেৰে যাব পাৰিব বুলি কৈছিল তাক পিছত হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে গুজৰাটৰ পাইপলাইনত পানী নাহে টেষ্ট বয় বুলি কৈছিল সেইটো বিতৰ্ক হৈছিল কিন্তু পাহৰি নাযাব নৰেন্দ্ৰ মোদীয়ে কৈছিল যে গুজৰাটত ইমান ডাঙৰ ডাঙৰ পানীৰ পাইপ আছে যে সেই পাইপত তৰুণ গগৈয়ে মাৰুতি গাড়ী লৈ চলাব পাৰিব আৰু বিজেপি যদি অসমলৈ আহে ব্ৰহ্মপুত্ৰৰ পানী একদম ঘৰে ঘৰে পৌঁছাই দিব বুলি কৈছিল নৰেন্দ্ৰ মোদী অহাৰ 3-4 বছৰ হ'বলৈ হৈ গ'ল নৰেন্দ্ৰ মোদীয়েও সেই ডাইলেক্ট পাহৰিলে আপুনি মই এই ডাইলেক্ট পাহৰিলোঁ গতিকে ডাইলেক্ট যদি আছিল সেইটো মনত পেলাব কৈছিল এতিয়া কেতিয়াবা বিজেপি লিডাৰক যদি আপোনালোকে পাই সুধিব যে কলৈ গ'ল আপোনাৰ যে মোদীয়ে কৈছিলে এখন মাৰুতি গাড়ী তৰুণ গগৈ সেই পাইপত এনেকুৱা পাইপলাইনত যাব পাৰিব গুৱাহাটীত মাৰুতি গাড়ীত যাব নালাগে সৰু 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 লাঠি এডাল যোৱা পানীৰ ব্যৱস্থা কৰি দিয়ক সেইটোৱে যথেষ্ট হ'ব আমি এইখিনি অলপ এটা বাণিজ্যিক বিৰতিৰ পিছত আমাৰ আলোচনা অব্যাহত থাকিব আমি আলোচনা কৰি আছোঁ গুৱাহাটী মহানগৰীত সৃষ্টি হোৱা খোৱা পানীৰ নাটনিৰ বিষয়ে যে মহানগৰীত এতিয়া খোৱা পানী নাই ইয়াৰ বাবে আমি কাষ দোষাৰোপ কৰিম যে মহানগৰীত যধে মধে ওখ ওখ অট্টালিকা হৈ গ'ল হৈ যে ডাঙৰ ডাঙৰ বৰিং কৰা হ'ল গতিকে সকলো পানী শুহি লৈ যায় একো একোটা অট্টালিকাই একোটা ফ্লেটত 2-3টাকৈ বৰিঙৰ ব্যৱস্থা কৰা হ'ল বৰিঙৰ বাবে অনুমতিৰ প্ৰয়োজন লাগে কিন্তু আজিকালি কোনো অনুমতি নলয় কাকো অনুমতি লোৱাৰ প্ৰয়োজন নাই বৰিং খুলি দিলেই হ'ল আৰু এটা ফ্লেট নিৰ্মাণ কৰিলে তাত পানীৰ কি ব্যৱস্থা সেইবিলাক চোৱা চিতাৰ কোনো নিয়ম নাই ফলত এতিয়া সেই ফ্লেটত থকা মানুহবোৰ যেনেকৈ অসুবিধাত পৰিছে পানী চুহি লৈ দৈত্যৰে ওখ ওখ অট্টালিকাবিলাকে যি পানী শুহিছিল সেই পানী শুহাৰ ফলত সৰু সৰু লোকসকলে এতিয়া অসুবিধাত পৰিছে এতিয়া পানী নাই আমি কাক দোষাৰোপ কৰিম পূব গুৱাহাটী বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যক দোষাৰোপ কৰিম নে সাংসদ বিজয় চক্ৰৱৰ্তী দোষাৰোপ কৰিম বিজয় চক্ৰৱৰ্তী বা সিদ্ধাৰ্থ ভট্টাচাৰ্যক সোধো যদিহে পানী কিয় নাই বুলি সোধে কওঁ মই ক'ৰ পৰা পানী দিম কিন্তু নিৰ্বাচনৰ সময়ত পানীৰ ব্যৱস্থা কৰা হ'ব বুলি কিয় ঘোষণা কৰা হৈছিল নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত প্ৰধানমন্ত্ৰী পদপ্ৰাৰ্থী নৰেন্দ্ৰ মোদীয়ে কিয় কৈছিল যে গুজৰাটত এনেধৰণৰ পানী আছে যি পানীয়ে পাইপলাইন আছে যি পাইপলাইনৰ তৰুণ গগৈ মাৰুতি গাড়ীলৈ চলাই যাব পাৰে এনেকুৱা পাইপলাইন অসমত স্থাপন কৰা হ'ব গুৱাহাটীত স্থাপন কৰা হ'ব বুলি কোৱা হৈছিল ক'ত গ'ল সেই প্ৰতিশ্ৰুতি এই সমগ্ৰ কথালৈ আমি আলোচনা কৰিছোঁ গুৱাহাটী মৰুভূমিলৈ পৰিণত হৈছে কিয় দ্বিজেন ভট্ট ডাঙৰীয়া ডাঙৰ সমস্যা এটাৰ সন্মুখীন হৈছে এতিয়া মহানগৰবাসীয়ে কৃত্ৰিম বানপানী যেতিয়া হয় তেতিয়া সীমিত অঞ্চলৰ লোকসকল বানপানীত আক্ৰান্ত হয় কিন্তু এইবাৰ যেতিয়া পানীৰ নাটনি হৈছে কোনো অঞ্চল বিশেষে আপুনি মই কৈছোঁ বশিষ্ঠ দেখুৱাইছিলোঁ বশিষ্ঠ কাহিলীপাৰা উজান বজাৰতো একেই পানীৰ সংকট জু ৰোডতো একেই সংকট চানমাৰীটো একেই সংকট আটাইতকৈ ডাঙৰ সংকট এটা হৈছে যে আৰু এটা ডাঙৰ অভিযোগ আহিছে গুৱাহাটীবাসীৰ মাজত যে পানী যোগান দিয়া হয় যিটো চৰকাৰৰ ফালৰ পৰা পানী যোগান দিয়া হয় অঞ্চলটোত তাৰ মাজতে কোনো ধনী লোকে সেই পানীৰ পাইপত মটৰ লগাই খুব জোৰে চুৰ কৰি পানী চুৰ কৰি লৈ গুচি যায় এই বিষয়ে অভিযোগ থকাৰ পিছতো সেই ঘৰত পানী যোগান অব্যাহত থাকে বা সেই মটৰ উঠাই লৈ গুচি যোৱা নহয় ভট্ট ডাঙৰে কি কয় গোটেইটো দুখটো আমাৰ ৰাইজৰ আজি ইমান দিনে দেখি আহিছোঁ এই যে আমাৰ শৰ্মা ডাঙৰীয়াই ক'লে চিণ্ডিকেটৰ কি কৰিব কোনে বন্ধ কৰিব চৰকাৰখন নিজে চিণ্ডিকেট চলাই আছে আজি নহয় আগৰ পৰা চলাই আছে কয়লা চিণ্ডিকেট পাণ চিণ্ডিকেট কণী চিণ্ডিকেট আৰু কি কি চিণ্ডিকেট চব চিণ্ডিকেট চলি আছে পানী চিণ্ডিকেট চলিছে এতিয়া চলিব হয় চব চলি থাকিব তাৰ কাৰণে আমি ৰাইজ দোষী কিয় আমাৰ শুনক কিয় আমাৰ মন্ত্ৰী বিধায়কে কি কৈছিলে ইলেকশ্যন আগতে পানী দিম অমুক কৰিম পানী বানপানী হেৰি কৰিম কৃত্ৰিম বানপানী হেৰি কৰিম সমাধান কৰিম কিন্তু ৰাইজে যে ওলাই আহিছেনে ৰাইজে আহ্বান নহয় অনুৰোধ নহয় চৰকাৰক চবে কৈছে অনুৰোধ কৰিব লাগে কিয় অনুৰোধ কিয় অনুৰোধ কৰিব লাগে টানি আনিব লাগে চৰকাৰক ৰাজপথলৈ লৈ আহিব লাগে তেওঁলোকক ৰাইজ ওলাই আহিব লাগে ৰাইজে ৰাজতে ওলাই অহা নাই ৰাইজে উবুৰি খাই ভোট দিছিলে বিজেপিক কথাত ভুল কৰি পেলাই ফাকিৰ নৰেন্দ্ৰ মোদী এটা কথা কোৱা নাই আজিলৈকে চব ফাকি কথা কৈ আছে অসমলৈ যিকেইটা কথা ক'লে গোটেইকেইটা ফাকি কথাই ক'লে বিদেশী খেলি অমুক কৰিম তমুক কৰিম হেং কৰিম টেন কৰিম কোনো মোক দেখাই দিয়ক পানীৰ কথাটো কৈছে তাতে আপুনি পথে প্ৰতিবাদ কৰা নাই বুলি কৈছে এই অনুষ্ঠানৰ মাজতে মই কৈছোঁ আপোনালোকৰ অম্বিকাগিৰি জুৰোডৰ মানুহখিনিক আহ্বান জনাইছোঁ এতিয়া তেওঁলোকৰ ফালৰ পৰা কোনোবাই চৰকাৰৰ ওচৰত অনুৰোধ জনাইছে নেকি ভৰলুটো এতিয়া খানক এতিয়া শুকাই আছে নহ'লে পানী কোৱা হৈছেনে আমি আপোনালোকে এতিয়া কোনোবাই প্ৰতিবাদ কৰিছে আমি তেওঁলোকক লগ ধৰিছোঁ কনচাৰ্নিং হেৰিক লগ ধৰিছোঁ
কিন্তু ভৰলুৰ খানি আজি খানা নাই নহয়, এতিয়া আমাৰ খানি আছে, খানি কিবা কি হৈছে? মই ভাবো যে সেই মানুহখিনি এটা প্ৰতিবাদ কৰাৰ প্ৰয়োজন, এতিয়া বানপানী ওলাই আহিব লাগিব, বানপানী সময়ত প্ৰতিবাদ কৰিব লাগিব, টিভিত আহি কথা কয় বা এনেকে আপোনালোকক গল কোনোবাই ক'লে আমি অনুৰোধ কৰিলো চৰকাৰক, কাটৰ অনুৰোধ কৰিছো, কাটৰ দিন গ'ল, এতিয়া এতিয়া হ'ল জোৰৰ দিন, এটা জোৰত আমি এম এল এ ঘেৰাও কৰকচোন, কালি গৈ পেলাই এম এল এ ঘেৰাও কৰক, ক'ত তেওঁ যে ঘূৰি ফুৰে এইবিলাক ফিল্ডে এম এল এ সকল তেওঁলোক ঘেৰাও কৰি ৰাখিব লাগে, যে কেতিয়া পানী হ'ব কওক, চব ফাঁকি কথা কৈ আছে তেওঁলোকে, এই বহাগত হ'ব, অক্টোবৰত হ'ব, পূজাত হ'ব, সংক্ৰান্তিত হ'ব, তোমাৰ ঘৰ নোৱাৰে আজিলৈকে, 2009 চনৰ পৰা আজিলৈকে ফাঁকি দিলে। এতিয়া আচলতে মানে মই এটা কথা ক'ব খুজিছোঁ, যে যিসকলে আমাৰ এই প্ৰকল্পবিলাকত মানে তেওঁলোকে কাম এতিয়া কৰ্মকাৰ্যত আহি পোৱাহি নাই, তেওঁলোকে হয়তো সেই দুখখিনি অনুভৱ, নৰ্মেল যিখিনি আমি সৰ্বসাধাৰণ ৰাইজে যিখিনি অনুভৱ কৰি আছে, অনুভৱ কৰিব পৰা নাই চাগে, তেওঁলোকে গম পোৱা নাই নহয়, তেওঁলোকে পানী পাইছে, লাইট পাইছে, ফ্ৰী লাইট, হেৰি পাই আছে, পানী পাই আছে, চব পাই আছে, ঘৰৰ আগত ল'ৰা ছোৱালী গাড়ীত গৈছে, স্কুলৰ গাড়ীত আহিছে, কিবা যান যোগে পাইছে নে কিয় পাইছে, ভি আই পি হৈ গৈ আছে, গৈছিলে ভি আই পি আমাক নালাগে, আমাৰ ভি আই পি হেৰি নলম বুলি কৈছিলে, এতিয়া 17খন গাড়ীত মুখ্যমন্ত্ৰী গৈ আছে, 27খন গাড়ীত গৈ আছে, আগষ্ট মাহৰ পৰা মাৰ্চ মাহলৈ যাৰ ঘৰ দমকল আছে, কুঁৱা আছে, তেওঁলোকে জানে পানীৰ চৰকাৰে যোগান দিয়াৰ বাহিৰৰ দমকল কুঁৱাটো কোনো পানী পাবলৈ নাই, আগষ্টৰ পৰা মাৰ্চলৈকে খৰালি দিনকেইটা কেতিয়াও পানী, এপ্ৰিলৰ পৰা জুলাই মাহলৈকে আমি পানী পাওঁ কুঁৱা আৰু দমকলৰ যোগেদি, বেলেগ চৰকাৰৰ ওপৰত ডিপেণ্ডেণ্ট নহৈ পেলাই আমি নিজাববীয়াকৈ কৰি লওঁ কুঁৱা আৰু হেৰিৰ পানী আহে, তাৰ বাহিৰে গুৱাহাটীখন মৰুভূমি হৈ যায়। আপুনি জোৰোদ অঞ্চলত থাকে, জোৰোদ মানুহখিনিয়ে জল বোৰ্ডৰ পৰা কিছু পানী পাই আছে, কিন্তু বেছিদিন নহয়, আপোনালোকে সাৱধান থাকক যে দুই এদিনতে জল বোৰ্ডৰ পানীও নাইকিয়া হ'ব, তেওঁলোকে জাক জাক পানী দিব লাগিছিল, তাতকৈ এতিয়া অঞ্চল বহাই গৈছে, কিন্তু মেচিনাৰিজ বহোৱা নাই। আজি আমি জল বোৰ্ডৰ অভিযন্তাৰ সৈতে কথা পাতিছিলোঁ, তেওঁ যি কথা ক'লে সেই কথাখিনি আচলতে ভয়ানক, মন দি সুধিব এই কথাখিনি, বিশেষকৈ জোৰোদ অঞ্চলৰ লোকসকলে। ডিটেইল স্থিতিটো ক'ব গ'লে প্ৰথমতে আমাৰ এইটো অকল জোৰোদ এৰিয়াৰ কাৰণে এইটো স্কিম আছিলে, সেই স্কিমটোৱে এতিয়া আপোনাৰ 20 দিন এলেকা এটা সামৰি ল'ব লগা হৈছে, আপটো আপোনাৰ খ্ৰীষ্টানবাস্তি ভাঙা ঘৰ ৰূপনগৰলৈকে, জতিয়া, ৰুক্মিণীনগৰ, হেঙেৰাবাৰী, এনেকৈ এটা বহুত ডাঙৰ এলেকা এটা সামৰি ল'ব লগা হৈছে, কিন্তু একচুৱেলি স্কিমটো আছিলে অকল জোৰোদ এৰিয়াৰ কাৰণে, কিন্তু যদিও আমি ইমান অঞ্চল এটা সামৰি লৈছোঁ, সেই অনুপাতে আমাৰ প্ৰডাকশ্যন কেপাচিটি আমাৰ একেই আছে, জোৰোদ এৰিয়াৰ কাৰণে যিখিনি প্ৰডাকশ্যন আছিলে, আজি 20 দিন এলেকা এটা সামৰি লোৱাৰ পিছত আমাৰ প্ৰডাকশ্যন সেইখিনি আছে, তাৰ কোনো ডেভেলপমেণ্ট হোৱা নাই। সেইবাবে অফিচিয়েলি গাইডলাইন মতে যিটো কোম্পানীৰ মেনুৱেল থাকে, কোম্পানীৰ মেনুৱেল মতে আফটাৰ 5000 আৱাৰ আমি পাৰ্টছখিনি ৰিপ্লেচ কৰিব লাগে। আমাৰতো 5000ৰ ওপৰত হ'ল, আমি একচুৱেলি ৰিপ্লেচমেণ্ট কৰিব লাগিছিলে, কিন্তু এতিয়ালৈকে আমি পাৰ্টছখিনি পোৱা নাই, কিন্তু ৰিপ্লেচমেণ্ট কৰা নাই, মাজতো কেইদিনমান 3 দিন পানী বন্ধ হৈছিলে, পাম্প বেয়া হৈ কিনে, তেতিয়া আমি কেৱল ৰিপেয়াৰিঙে কৰিছিলোঁ, ৰিপেয়াৰিং কৰিলে একচুৱেলি আচল ৰিচাৰ্জটো আমি কেতিয়াও নাপাওঁ। জল বোৰ্ডৰ মেচিন ৰিপেয়াৰিং কৰা হোৱা নাই, গতিকে জোৰোদবাসী আপোনালোক সাজু হৈ থাকক, যিকোনো মুহূৰ্তত আপোনালোকৰ পানী বন্ধ হৈ যাব, পানী বন্ধ হৈ যোৱাৰ পিছত আপোনালোকে আহি আকৌ চিঞৰ বাখৰ কৰিব, টেলিভিশ্যনৰ ওচৰত চৰকাৰক গালি দিব, গতিকে গালি দিব খুজিছে যদি এতিয়াই দিয়ক, নহ'লে কেইদিনমান বন্ধ হোৱাৰ পিছত গালি নিদিব। 5000 ঘণ্টা জ্বলাৰ পিছত মেচিন দিব, অলৰেডি ডেমেজ হৈ গৈছে, কিন্তু পলিটিকেল কাৰণত এভেলেবিলাকে ভৰাই ভৰাই যতিয়া ভটিয়া আপোনাৰ ভাগাংবাৰী বৰবাৰী চব পানী দিয়ক, আমি তেওঁলোকে পানী পাবলৈ নালাগে বুলি নকওঁ, দিয়ক কিন্তু কেপাচিটি আছে নাই, আহিলে লিখি দিলে মন্ত্ৰীয়ে এই এম এল এ দি দিয়া দি আজি এইটো অৱস্থা, কালি পৰিৱৰ্তিত জোৰোদ অঞ্চলৰ মানুহে পানী নাপাব, সেইটো আপুনি গেৰেণ্টি লওক, যে ইতিমধ্যে মেচিনৰ কৈছে 5000 ঘণ্টা নহয় জানো, 5000 ঘণ্টাৰ পিছত মেচিনৰ ৰিপ্লেচমেণ্ট কৰিব লাগে, কিন্তু ৰিপ্লেচমেণ্টৰ কোনো ব্যৱস্থা নাই, যিবোৰ মেচিনৰ যিবিলাক চিষ্টেমবিলাক ইতিমধ্যে ডেমেজ হৈ গৈছে, গতিকে ৰিপেয়াৰ কৰিলে ৰিপ্লেচেবল কেতিয়া হ'ব, গোবৰ জাবৰ হেৰি ভৰ্তি, এইটো এটা আমি অকল জল বোৰ্ডৰ এইটো এটা নমুনা লাগিছোঁ, এখন এটা অঞ্চলৰ এনে বিস্তীৰ্ণ অঞ্চলত এনেধৰণৰ ঘটনা সংঘটিত হৈছে, ৰঞ্জন মেধি যে এনে ভয়ানক পৰিৱেশৰ সৃষ্টি হৈছে, যে পানী চিটুৱেশ্যন ভাল হোৱাৰ আশা দেখা নাই, আমি আৰু বেয়া হোৱাৰ সম্ভাৱনা দেখা পাইছোঁ, মেধি কি কয়? প্ৰথমতে মই আগৰ কথা এটা অকণমান ৰিপিট কৰি লওঁ দেই, অকণমান আগতে কোৱা হৈছিলে যে ভৰলু খননৰ কথা, ভৰলু খনন কৰি গুৱাহাটীৰ পানীৰ সমস্যা, বানপানীৰ সমস্যা নমৰে যেতিয়ালৈকে ব্ৰহ্মপুত্ৰ খনন কৰা নহয়, এইটো মূল কথা, আৰু ব্ৰহ্মপুত্ৰ খননৰ কাৰণে চৰকাৰে ব্যৱস্থা লৈছে আমি শুনি আছোঁ। এতিয়া আহিলে গুৱাহাটীৰ পানীৰ সমস্যাৰ কথা, যিটো কৈছে
যে গুৱাহাটীত যদি এনেকে লিমিটেড পানী এটা যদি মানুহৰ মাজত বৰাই বৰাই গৈ থাকে তেনেহলে গুৱাহাটীত পানীৰ সমস্যা বাঢ়িব। আৰু বিশেষকে আপুনি মই কমাৰ্চ পইণ্টৰ ওচৰৰ পাজৰৰ কথা নকওঁ, পাহাৰ অঞ্চলৰ মানুহখিনিৰ অৱস্থা আৰু বেয়া হৈছে। 7 দিন 8 দিনলৈকে পানী নাই, যি 2 বৰিং আছে বৰিংবিলাক শুকাই গৈছে। যদি এই সময়তে চৰকাৰে বিহিত ব্যৱস্থা নলয় তেনেহলে মানুহখিনি কিন্তু পানীৰ বিয়াহত মৰিব। আৰু ৰাইজে চৰকাৰখনক আনিছিলে পৰিৱৰ্তন এটাৰ আশাত, গতিকে চৰকাৰেও এই দিশত চাব লাগে আৰু স্থানীয় বিধায়কসকলে নিজৰ নিজৰ সমষ্টিত পৰিভ্ৰমণ কৰিব লাগে, সেইটো তেওঁলোকৰ মূল প্ৰথম দায়িত্ব। কিন্তু কিছু কিছু অঞ্চলত আমি স্থানীয় বিধায়কসকল যোৱা দেখা নাই, গতিকে তেখেতসকলে সেইবিলাক অঞ্চললৈকে যাওক, মানুহৰ সমস্যাবিলাক নিজ চকুৰে চাওক, অকল দিশপুৰত থাকিলে সমস্যাবিলাক গম নাপাব। এতিয়া ডাঙৰ সমস্যা হৈছে মেধি ডাঙৰীয়া, যে আমি কেৱল ভৈয়ামৰ কথা নহয়, পাহাৰ অঞ্চলত যিসকল লোক আছে, য'ত মেচিন বিকল হৈ গৈছে, য'ত বৰিং মেচিন বেয়া হৈ গ'ল, সেইসকল লোকে যেতিয়া পানী গাড়ী ল'বলগীয়া হয়, এইটো এটা সমস্যা। যদি 200 দিওঁ তেওঁলোকে 250 দিবলগীয়া হয়, কাৰণ তেওঁলোকে পাহাৰলৈ উঠিবলগীয়া হয়। এতিয়া মই চানমাৰী কৃষ্ণনগৰ অঞ্চলৰ কথা কওঁ, তাত অটো ভেনেৰে যদি আপুনি 600 লিটাৰ পানী ল'ব লাগে তেতিয়াহ'লে 250 দিব লাগে, আৰু এঘৰ মানুহ চলিবলৈ মাহটোত অতি কমেও 6,000 লিটাৰ পানী লাগিব, মানে 10 গাড়ী পানী ল'ব লাগিলে, তাত 2,500 দিব লাগিলে মাহত। এই 2,500 গৰীব মানুহখিনি দিব পাৰে। 10 গাড়ী যথেষ্ট কমেই গৈছে, সাৱধানে গাড়ীলৈ 10 গাড়ী পানী লাগিব, যদি তাতকৈ বেছিয়ে লাগে, মই এটা মিনিমাম ধৰিছোঁ 10 গাড়ী ঘৈণীয়েক থাকিলে চলি যাব, ঘৈণীয়েক ল'ৰা ছোৱালী যদি থাকিব। আমি এতিয়া মাহেকত 6,000 টকা পানী কিনো, কিন্তু মোৰ লগতে মোৰ আমাৰ ষ্টাফ আৰু অফিচৰ ষ্টাফ তেওঁলোকে দৰমহা হাৰ্ডলি 10,000 টকা পায়। সেই 10,000 টকা দি পানী ক'ৰ পৰা কিনিব, তেওঁলোকে খাব ক'ৰ পৰা, সেইটো হৈ গৈছে। আৰু পানী এতিয়া মানে এনেকুৱা হৈছে যে এই মই যিটো কৈ গ'লোঁ, আগষ্টৰ পৰা মাৰ্চ মাহলৈ পানী যিহেতু নাথাকে, ছাপ্লাই পানী দিয়ে আপোনাৰ 15 মিনিট কেতিয়াবা দিয়ে, 15 মিনিট তাকো মানে ইমান মানে নগণ্য মানে হেৰিকৈ পৰে, টেপৰ পৰা বিৰাট অকণমানকৈ পৰে। সেইটো আপোনাৰ হয়তো যদি আমি চাওঁ 80 ML মান হ'ব চাগে, তেনেকুৱা ধৰণৰহে হয়। গতিকে মানে সেইখিনি পানী দি এটা ছাৰ্ভাইভ কৰাটো গোটেই দিনটো মানে ইম্পচিবল কথা। আৰু আপোনাৰ সেই 200 টকাকে 6,000 টকা এটা 10,000 টকা দৰমহা পোৱা মানুহ এজনে 6,000 টকা যে অকল পানীয়ে কিনিব লাগে, খাব কি, অহা যোৱা কৰিব কি, ল'ৰা ছোৱালী স্কুলৰ ফিজ দিব কি, গতিকে বস্তুবিলাক কেনেকুৱা ধৰণৰ হৈ গৈছে। গৈ পানীৰ মূল্য এনেকুৱা হৈ গৈছে। আমি গীতানগৰত যোৱাৰ পিছত হিমাংশু আছিল আমাৰ সাংবাদিক, হিমাংশুৰ লগত গীতানগৰ অঞ্চলৰ কিছু লোক আছে, মই কিছু সময়ৰ বাবে হিমাংশুৰ ওচৰত যাব বিচাৰিছোঁ। হিমাংশু, তেওঁলোকৰ সমস্যা কেনেকুৱা বা তেওঁলোকে কি ক'ব বিচাৰে? হিমাংশু, হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ গীতানগৰ অঞ্চলত, আৰু গীতানগৰ অঞ্চলৰ পানীপথ নামৰ যিটো অঞ্চল আছে সেই অঞ্চলটোত মই উপস্থিত আছোঁ। এই অঞ্চলতো বিগত কিছুদিন ধৰি অত্যন্ত খোৱা পানীৰ অসুবিধা হৈছে, আৰু এই খোৱা পানীৰ অসুবিধাটো বহুদিন ধৰি এই অঞ্চলবাসীয়ে ভোগ কৰিয়ে আছে। প্ৰতিবাৰে GMC GMDAক এই বিষয়টো জনোৱা হৈছে, সমগ্ৰ বিষয়টো সন্দৰ্ভত তেওঁলোকে প্ৰতিবাৰে জনাইছে তেওঁলোকৰ অসুবিধাৰ বিষয়ে, কিন্তু এতিয়ালৈকে বিষয়টো সন্দৰ্ভত কোনো ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। আৰু বৰ্তমান সময়তো যথেষ্ট কিন্তু খোৱা পানীৰ সংকট এই অঞ্চলটোত এতিয়াও চলি আছে, আৰু খোৱা পানী বুলিয়ে নহয় এনেও পানীৰ সংকট খুবেই চলি আছে। গতিকে মই গোটেই বিষয়টোৰ প্ৰথমতে জানিব বিচাৰিম যে আপোনালোকৰ এই অঞ্চলটোত আপোনালোকৰ পানী কেনেধৰণে যোগান ধৰা হয় আৰু কি হৈছে বৰ্তমানৰ পৰ্যায়টো? আজিৰ পৰা প্ৰায় 15 বছৰ আগলৈ আমাৰ ইয়াতে পানীৰ সমস্যাটো নাছিল তেনেধৰণৰ, কিন্তু এতিয়া 15 বছৰ পিছত আমি লক্ষ্য কৰিছোঁ যে তাৰমানে খোৱা পানীৰ সমস্যাটো, বিশেষকৈ আমাৰ খৰালি কালত কুঁৱাৰ পানী একেবাৰে শুকাই যায়, আৰু খৰালি কালটো প্ৰায় 4-5 মাহ ধৰি আমি কিনি কেনে পানী খাব লাগে। আমাৰ এই অঞ্চলৰ ৰাইজখিনি, মধ্যবিত্ত শ্ৰেণীৰ ৰাইজ, তেওঁলোকে 200 টকা ভৰি কেনে পানী কিনি কেনে খোৱাৰ সামৰ্থ্য তেওঁলোকৰ নাই। বহুত চিন্তা চৰ্চা কৰি আমাৰ এই অঞ্চলৰ ৰাইজে অলপ অলপ পইচা উঠাই আমি নিজাববীয়াকৈ বৰিঙৰ ব্যৱস্থা কৰিলোঁ, যিহেতু চৰকাৰৰ ওচৰত আমি হাবাথুৰি খালোঁ কাকতি মিনতি কৰি, লাষ্টত আমি ৰাইজৰ পইচা দিয়ে বৰিং কৰিলোঁ। বৰিংটো আজি 7 বছৰমান হ'ল, কিন্তু এতিয়া বৰিঙতো পানীটো শুকাই গৈছে, যাৰ ফলত মাত্ৰ সপ্তাহত আমি 500 লিটাৰ পানী পাওঁ। 500 লিটাৰ পানী দিয়ে এঘৰ পৰিয়াল কেতিয়াও চলিব নোৱাৰে। ইয়াতে প্ৰায় 300 শতাধিক ৰাইজ আছে, এটাই বৰিং, গতিকে এটা বৰিঙেদি নুপোচাই। আমি বাৰম্বাৰ চৰকাৰক অনুৰোধ কৰিছোঁ যাতে খোৱা পানী সমস্যাটো অতি সোনকালে সমাধান কৰি দিয়ে। এতিয়া আপোনালোকে যিহেতু কৈছে GMC GMDA ওচৰলৈকেও গৈছে, আপোনালোক কি কয়, তেওঁলোকে কি কৈছে? আৰু ইয়াত পৌৰ নিগমৰ কোনো ব্যৱস্থা কৰা হোৱা নাই নেকি? নাই, পৌৰ নিগমে কোনো ধৰণৰ পানী খোৱা পানীৰ ব্যৱস্থা কৰা নাই। আৰু বিগত আমি কংগ্ৰেছ চৰকাৰৰ দিনতে শুনিবলৈ পাইছিলোঁ যে গুৱাহাটীৰ কাৰণে পানীৰ প্ৰজেক্ট কৰিছে, গুৱাহাটীবাসীয়ে অতি সোনকালে খোৱা পানীৰ ব্যৱস্থা হ'ব, কিন্তু কাম যেনেধৰণে কৰিব লাগিছিল কামটো অতি লেহেমীয়া হৈছে, যাৰ ফলত সৰ্বসাধাৰণ ৰাইজ হাৰাশাস্তি হৈছে, আৰু খোৱা পানীৰ ক্ষেত্ৰত সৰ্বসাধাৰণ ৰাইজ কোনোবাদিনা মৃত্যুমুখতো পৰিব পাৰে। বাইদেউ কি কয়, যথেষ্ট অসুবিধা হৈছে অঞ্চলটোত পানীৰ কাৰণে? বিৰাট অসুবিধা হৈছে, আমাৰ পানী নাথাকে একোৱাত,
আগতে আছিলে, এতিয়া কিন্তু কুঁৱাত পানী নাই, থাকে বাৰিষা দিন থাকে, খৰালি দিনত একদম নাথাকে। আৰু পানীখিনি ইমান মানে কষ্ট হৈছে, আমি গোটেইবিলাকে হেৰি কষ্ট কৰি কৰি এটা বৰিং কৰিলোঁ, বৰিংটো কৰিলোঁ, পানী দিয়ে মাত্ৰ 100 বা 200 লিটাৰ পানী, কি হ'ব সেই পানী, এটাকৈ সপ্তাহৰ মূৰত পাওঁ সেইখিনি পানী, সেইখিনি পানীতে একো নহয়। আৰু আমি গাড়ীক মাতিব লাগিলেও ফোন কৰি কৰি আগৰ দিনৰ পৰা ফোন কৰি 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 কোনো ৰকমে আহে, 200 টকা ভৰোঁ, ভৰিও পানী নাপাওঁ। আমি কেনেকুৱা হয়, চাউল ধোৱা পানী আমি বাচন ধুব লাগে, কাপোৰ ধুব পৰা নাই, লেতেৰা পেতেৰা কৰি আছোঁ, আৰু আলহী চালহী আহিলেও আমাৰ অসুবিধা হয়, কাৰণ নিজে চলিব নোৱাৰোঁ, আৰু আলহী চালহী আহিলে কেনেকুৱা কৰি পানী চলোঁ, গা পা ধোৱা ধেমালি নেকি, শাক পাচলি খাবই বাদ দিছোঁ, কাৰণ পানী বেছি লাগে, মাছ ধুব লাগে, মাছতো পানী কিমান লাগে, সেইকাৰণে বিৰাট অসুবিধা হৈছে, পানীৰ কাৰণে মানে ইয়াতে থাকিবৰ ইচ্ছা নাই আৰু গুৱাহাটীত। মেয়ৰে কৈছে সমস্যা সোনকালে সমাধান হ'ব, আপোনালোকে পৌৰ নিগমৰ ওচৰত গৈছে নিশ্চয় বহুবাৰ, গতিকে মেয়ৰে কিন্তু আজি কৈছে সমস্যা সমাধান হ'ব, কি কয় আপোনালোকে, কি ভাবে এই কথাটোক লৈ? এতিয়া কি ভাবিম, এতিয়া তেওঁ কৈয়ে আছে, তেওঁতো দিয়া নাই, তেওঁ এতিয়া যে পানী দিব বুলি পেলাই আমি যে পানীৰ ইমান কষ্ট খাই আছোঁ, আমাৰ সামান্য এটা বৰিং কৰি পেলাই ইমান ঘৰ মানুহৰ পানী কিমানকৈ দিব, এতিয়া পানীটো শুকাই গ'ল, পানী নাই, এতিয়া আমি কেনেকৈ চলিম, এনেকৈ দিগদাৰ হৈ গ'ল। এতিয়া আমাৰ যাতে চৰকাৰে যাতে মানে আমাক অলপ সহায় কৰে সেইখিনি আমি ভাবিছোঁ। হিমাংশু, মই আৰু হিমাংশু মই আৰু অধিক সময় দিব নোৱাৰিম, গীতানগৰবাসীৰ এয়া বক্তব্য যে তাৰপৰা তাৎপৰ্যপূৰ্ণ কথা এগৰাকী মহিলাই ক'লে, মই হিমাংশুৰ পৰা বিদায় লৈছোঁ, হিমাংশু মই আপোনাক দিব নোৱাৰিম আৰু, যে তাৎপৰ্যপূৰ্ণ এগৰাকী মহিলাই যে শাক পাচলি খাবলৈ ভয় লগা হৈছে, শাক পাচলি ধুবলৈ পানীৰ বেছি প্ৰয়োজন হয়, মাছ খাবলৈ ভয় লগা হৈছে, পানীৰ লগা, আৰু এতিয়া এইটো বাস্তৱ সত্যটো হৈছে, গুৱাহাটীৰ সাধাৰণ লোক এজনৰ কথা কওক বা এটা আদ্যবন্ত এটা ফ্লেটত থকা ব্যক্তিৰ কথা কওক, এতিয়া আলহী বুলি ক'লে ভয় খোৱা হৈছে, যে আলহী যি থকা আলহী হয় তাতকৈ ডাঙৰ সমস্যা এতিয়া একো নাই। শৰ্মদা গৰিয়া, এইখিনি মই এটাই উপায় দিব বিচাৰিছোঁ, যে আমি ইমান বছৰ আমি দেখিলোঁ যে সদায় প্ৰতিশ্ৰুতি ভুৱা প্ৰতিশ্ৰুতিৰে আমাৰ গুৱাহাটীবাসী নাগৰিক মানে অস্বস্তিত পৰি গৈছোঁ এতিয়া। গতিকে মই আজি আপোনালোকে এই মঞ্চৰ পৰা এটা নতুন আহ্বান দিব বিচাৰিছোঁ, যে সমগ্ৰ গুৱাহাটীবাসী ৰাইজ সকলোৱে আগবাঢ়ি আহি পেলাই তেওঁলোকে গণতান্ত্ৰিকভাৱে আন্দোলনৰ কাৰ্যসূচী লওক, মানুহে ভাষা আন্দোলন কৰে, অস্তিত্ব ৰক্ষা আন্দোলন আমি কৰিবলগীয়া হৈছিল, কিন্তু এতিয়া আমাৰ এনেকুৱা এটা দুখৰ পৰিস্থিতিতে গুৱাহাটী মহানগৰ ছাউথ ইষ্ট এছিয়া গেটৱে বুলি কৈ আজি এডভান্টেজ আছামো ইয়াত অনুষ্ঠিত হ'ল, স্মাৰ্ট চিটি কৰিবলৈ কৰিবলৈ গৈ আছে, আজি গুৱাহাটী আমি একেবাৰে প্ৰাচীন বাহিনী, আমাৰ পৰা 1000 বছৰ হৈছে ইয়াত। মই আহ্বান জনাব বিচাৰিছোঁ গুৱাহাটীবাসী ৰাইজক, নতুন পুৰণ সকলো লগ হৈ এই পানীৰ নামত এটা আন্দোলন আৰম্ভ কৰক, আৰু এই আন্দোলনটোত মই ভাবোঁ অনিল নগৰ, নবীন নগৰৰ পৰা গুৱাহাটী পশ্চিম, পূব পূব গুৱাহাটী প্ৰতিটো সমষ্টিৰ মানুহ লগ হওক, তেওঁলোকে জাতি ধৰ্ম ভাষা নিৰ্বিশেষে লগ হওক, আজি ডিৱাই চেনেলে এই মঞ্চত বহি মই আহ্বান জনাইছোঁ, অতি দুখৰ কথা, নহ'লে আপোনাৰ পুৱা প্ৰতিশ্ৰুতি আকৌ আগন্তুক নিৰ্বাচনত পাব, লোকসভা নিৰ্বাচন নিৰ্বাচন আহিব, পঞ্চায়তৰ নিৰ্বাচন আহি এইবিলাক চলি থাকিব, গতিকে আপোনালোকে যদি ডাঙৰ পাইপলাইন সৰু পাইপলাইনৰ কথা বাদ দিওঁ, এটা কথাই মনত ৰাখক যে পানী আমাক খোৱা পানীৰ পৰা বচাব লাগিব, আৰু কৃত্ৰিম বানপানীৰ পৰা যদি বচাবলগীয়া হয় তেনে গণতান্ত্ৰিকভাৱে আমি ইউনাইটেড এফৰ্টত আমি কাম কৰিব লাগিব, আৰু আজি আমি ইয়াৰ পৰা মই সকলোকে ৰাইজক এই কথা আহ্বান জনাইছোঁ, কাৰণ আমাৰ মাজত আজি দিজন বৰচাৰী ডাঙৰীয়া বা মেধি ডাঙৰীয়া এই আন্দোলনটোৰ নেতৃত্ব কোনে ল'ব, কংগ্ৰেছে নেতৃত্ব ল'ব নোৱাৰে, কাৰণ 15 বছৰ ধৰি তেওঁলোকে আমাক ঠগাই ৰাখিলে, গুৱাহাটীবাসীক পানী দিম পানী দিম, আমাৰ যিকোনো গণ্ডগোল যুৱতবাসী আমি ৰাস্তা দেখাই থৈ আহিছোঁ, এতিয়া আমি ভাবোঁ যে আজি ভাস্কৰ নগৰ আজি অৱস্থা কি চাওক, এটা হেৰি দিছিলে বৰিং হেৰি দিছিলে এপি ফাণ্ডৰ পৰা, সেইটো এতিয়া আকৌ হেৰি হৈ গ'ল, নচলা হ'ল, ৰাইজে দুৰ্ভোগ হ'ল, ৰাইজে এতিয়া 5 লাখ টকা লাগে, ডাঙৰ বিজ্ঞাপন দি প্ৰতিটো সমষ্টি প্ৰতিটো মানে চুবুৰীয়া চুবুৰীয়া ভেকুলী উৎসৱ পাতি দিব পাৰে, প্ৰতিটো এম এল এ ব্যস্ত থাকিব পাৰে যে ভেকুলী উৎসৱ পাতিম, বৰষুণ আহিব, সেইবুলি ৰাইজকো আবহাৱা ভৰাই দিব পাৰে, আৰু কোটি কোটি টকা আত্মসাত কৰি দিব পাৰে, ভেকুলী উৎসৱ পতাৰ দায়িত্ব এতিয়া চৰকাৰে ল'বলগীয়া হৈছে, কি কয় জানিলা? এইখিনি মই পুনৰ কৈছোঁ যে চাই এতিয়া এটাই উপায় আছে যে আমি আন্দোলনৰ বাহিৰে কোনো গত্যন্তৰ নাই, আৰু ইয়াত আন্দোলনেহে গতি লগাব পাৰিব, মই পুনৰ কৈছোঁ যে ৰাইজ আগবাঢ়ি ওলাই আহক,
অন্তত খোৱা পানী যিখিনি ইয়াত সমস্যা আছে এই সমস্যা সদায় আপোনাৰ সমস্যা হৈ থাকিব আৰু আমি আকৌ টিভি টক শ্ব'ত আহিব লাগিব অতনু ভূঞাৰ দৰে ব্যক্তিসকলে যি অনুষ্ঠিত কৰিব লাগিব নাগৰিকলৈ আহিব লাগিব কিন্তু এই ক্ষেত্ৰত মই পুনৰ কৈছোঁ যদি ৰাইজে যদি একত্ৰিত হৈ কাম নকৰে আমি সমাজৰ কাৰণে যুঁজ দিয়াতকে আমি যদি পাম্প লগাই পানীখিনি পাই যাওঁ সেইটো আমাৰ কাৰণে বেছি বেনিফিটেড হয় প্ৰশাসনৰ ফালৰ পৰা কালি যদি বিজ্ঞাপন এটা দিয়া হয় গুৱাহাটী মহানগৰীৰ আপোনাৰ গলিটোত আমি পানী যোগান দি আছোঁ কোনোবাই যদি তাৰ পৰা পাম্প নিয়া কিবা তথ্য আছে আমাক জনাওক বুলি কওক মোক গেৰেণ্টি আছে কালি চৰকাৰে যদি বিজ্ঞাপন দিয়ে পৰহি 1000-2000 ফোন আহিব বা এপ্লিকেশ্যন আহিব অহাৰ পিছত সেইবিলাক ঘৰৰ যাৰ যাৰ ঘৰত পানী চুৰ কৰিছে চিৰজীৱনৰ বাবে পানী তেওঁলোকৰ বন্ধ কৰি দিব লাগিব তেনে ব্যৱস্থা কৰিলেহে গুৱাহাটীৰ পানী চাপ্লাই পানী যিসকলে পাইছে সেইসকলে কিছু পৰিমাণে সকাহ পাব কিন্তু খবৰ কমপ্লেইন দিছোঁ গেটখন তলা মাৰি লয় পাম্প চলাই দিয়ে তাৰপিছত যে পাম্প পানী উঠোৱা হৈ গ'ল প্ৰতিবাদৰ নেতৃত্ব কোনে দিব আজি কিছুদিন আগলৈকে যদি যাওঁ বৰ্তমানৰ যিজন জি এম ডিৰ অধ্যক্ষ আছিলে তেখেতসকলে তেখেতে গুৱাহাটীৰ সমস্যালৈকে প্ৰতিবাদ কৰিছিলে যথেষ্ট প্ৰতিবাদ কৰিছিলে আমি টিভিত দেখিছিলোঁ তেখেত যেতিয়াৰ পৰা চেয়াৰমেন হৈ গ'ল তেতিয়াৰ পৰা তেখেতে কিবা গুৱাহাটীবাসীৰ বিষয়ে মাত মাতিছেনে আপোনালোকে শুনিছেনে কেতিয়াবা কিবা কোৱা হয় গতিকে তেখেতে শুনিছেনে তেতিয়া তেখেতৰ যেতিয়া ইণ্টাৰভিউ লোৱা যায় অহাকালি হ'ব পৰহি হ'ব তেনেকুৱা এটা হৈ আছে গতিকে আপুনি কাৰ নেতৃত্বত প্ৰতিবাদ কৰিব গতিকে এইবিলাক ক্ষেত্ৰত আমি গোটেইবিলাক ৰাইজ লগ লাগিব লাগিব আৰু নিজা নিজা অঞ্চলবিলাকত আমি নিজা নিজা জনপ্ৰতিনিধিসকলক আমি ধৰিব লাগিব যে আমাৰ এই সমস্যাবিলাক আপোনালোকে সমাধান কৰক কাৰোবাক নেতৃত্ব দি প্ৰতিবাদ কৰি আৰু এটা নতুন সমস্যাৰ সৃষ্টি কৰাৰ কোনো প্ৰয়োজন মই তেওঁলোকৰ ল'ৰা ছোৱালী স্মাৰ্ট হ'বৰ কাৰণে সাজু হ'বৰ কাৰণে পানীখিনি লাগিব ভালকে খাদ্য খাব লাগিব সেইখিনি বস্তু আগতে চাব লাগিব ভিতৰুৱাকে সেই মানুহ প্ৰত্যেক ঘৰ মানুহৰ ঘৰখন স্মাৰ্ট হৈছে নাই তাৰপিছতে চিটিখন স্মাৰ্ট হ'ব এতিয়া স্মাৰ্ট চিটি এতিয়া ইমান আগতে কোনোবাই আন্দোলন কৰিব লাগে বুলি মই ইয়াৰ পৰা উচ্চতাব মই নোৱাৰিম কিন্তু প্ৰতিবাদ যদি জনতাই কৰে ভাল কথা কিন্তু মোৰ কথা হ'ল যেতিয়া গুৱাহাটী মতে ইণ্টাৰেষ্টিং ঘটনা এটা হয় আপোনাৰ জু ৰোডৰ অঞ্চলত থাকে নবীন নগৰ কি অম্বিকানগিৰি নগৰ এই অঞ্চলটোত যেতিয়া পানী হয় তেতিয়া টিভিক মাতি অনা হয় চৰকাৰক ঠিকছে গালি পাৰে এইবাৰ পৰা ঠিক কৰিছে পানী আহিলে বা গালি পাৰিলে ওলটাই তেওঁলোকক গালি দিব এতিয়া যে প্ৰতিবাদ কৰিছে এতিয়া যেতিয়া শুকাই আছিল এতিয়া পানী বন্ধ কৰিব লাগে বুলি কিয় আপোনালোকে প্ৰতিবাদ নকৰে এতিয়া তেতিয়া দুদিনমান থাকিব এতিয়া গতিকে এতিয়া উপায় দুটাই আছে চৰকাৰৰ ফালৰ পৰা হয় চৰকাৰৰ ফালৰ পৰা দৰিদ্ৰ অঞ্চলত যিখিনি মধ্যবিত্ত লোক আছে সেইখিনিক দিনটোত এবাৰকৈ খোৱা পানী যোগাৰ বিনামূলীয়াকৈ দুবাল্টিং হওক তিনি বাল্টিং হওক খোৱা পানী যোগাৰৰ ব্যৱস্থা কৰক এখন গাড়ী হওক ডাঙৰ গাড়ীখন শাৰী পাতি থিয় হওক তাৰ পানী যোগানৰ ব্যৱস্থা কৰক সদ্যহতে এসপ্তাহ বা দুসপ্তাহ যদি সেইটো নোৱাৰে এই চৰকাৰে ভাল পাব যে ভেকুলী পূজা চুবুৰীয়া চুবুৰীয়া পতা আৰম্ভ কৰি দিয়ক চৰকাৰৰ বাহ বাহ চলি যাব পেপাৰত বিজ্ঞাপন দিব পাৰিব কিবা এটা জয় ভেকুলী জয় বুলি কিবা এটা শ্লোগান দি দিব এডভান্টেজ আছামৰ নিচিনা বেনাৰছৰ পৰা মাতি আনিব পাৰিব কেইজন পুৰি তেনেকুৱা ধৰণে কৰিব নেকি ইয়াৰ উত্তৰ আমি এইকাৰণে ইয়াৰ উত্তৰ দিব লাগিব গুৱাহাটীবাসী ৰাইজে ইয়াকে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ সকলো অতিথিক ধন্যবাদ জনাইছোঁ ধন্যবাদ শুভৰাত্ৰি।